আয় ঘোষণার অভিযান শিক্ষণৰ মাননীয় সভাপতি মহোদয়, আজি ভেটা গেম উপস্থিত থকা শ্ৰদ্ধেয় ব্যক্তিসকল, নতুন প্ৰজন্মৰ আয়োজক ছাত্ৰ ছাত্ৰী দেখিবলৈ পাইছোঁ, সকলোকে সম্ভাষণ জনাই মই মোৰ বক্তব্য আৰম্ভ কৰিব খুজিছোঁ। ইতিমধ্যে সঞ্চালক ফুকন ছাৰে বহুখিনি কথা আপোনাৰ লগত অৱগত কৰিছে আৰু ছাৰে কোৱা কথাখিনিৰ জেৰেটানি মই আৰু কিছু দুই এটা কথা সংযোগ কৰিবলৈ চেষ্টা কৰিছোঁ। ছাৰে বহুখিনি উপেক্ষিত দিশ ইতিমধ্যে উন্মোচন কৰিছে, তাৰ লগত সম্পৰ্ক হোৱা কিছুমান প্ৰমাণ দিবলৈ চেষ্টা কৰিম আৰু ইয়াত যিটো বক্তব্য আপোনাৰ বক্তৃতা আপোনালোকক বিশেষভাৱে দিয়া হৈছে, সেই বক্তৃতাটোত থকা আটাইখিনি কথা মই ইয়াত ক'বলৈ নিবিচাৰোঁ, তাত নথকাও দুই চাৰিটা কথা আপোনালোকৰ লগত ভগাই ল'বলৈ চেষ্টা কৰিম। একেবাৰে প্ৰথমতে ছাৰে এক এটা কথা কৈছিলে যে পদ্মাৰ সহায় কৰা বুলি ক'লে আমি আচলতে কেনেধৰণে তেখেতক জানো, পদ্মাৰ সহায় কৰা জনা আমি দুই ধৰণৰ মানুহ আছোঁ। এক ধৰণৰ হ'ল যিয়ে অসমীয়া ভাষা সাহিত্য অধ্যয়ন কৰে আনুষ্ঠানিকভাৱে বা অনানুষ্ঠানিকভাৱে, আৰু এক ধৰণৰ ব্যক্তি হ'ল অসমীয়া জাতিৰ যিকোনো ব্যক্তি। গতিকে আন ব্যক্তিসকলে অসমীয়া জাতিৰ যিকোনো ব্যক্তিয়ে সহায় কৰা এজন সাহিত্যিক বুলি জানে আৰু তেখেতৰ দুই চাৰিখন কিতাপৰ কথা জানে, নাটক লিখাৰ কথাও জানে, উপন্যাস প্ৰথমখন তেওঁ লিখিছিলে বুলি আমাৰ নিজৰ কিতাপৰ প্ৰশ্নবোৰ থাকে, আমি সেই কথাখিনি জানো। আৰু অসমীয়া ভাষা সাহিত্যৰ ছাত্ৰ ছাত্ৰীসকলে তাতকৈ কিছু ভিতৰলৈ গৈ সেই উপন্যাসসমূহতো কি আছে আৰু নাটকসমূহত কি আছে সেই কথাখিনি কিছু জানে। আৰু আমাৰ ঘূৰাই কৰা সম্পৰ্কীয় জ্ঞান এইটো পৰ্যায়ত থকাৰ কেতবোৰ কাৰণো আছে, কাৰণ এজন ব্যক্তিক জানিবৰ কাৰণে আমাৰ হাতত সেই ব্যক্তিজনৰ সম্পৰ্কে কিছুমান সমলৰ প্ৰয়োজন হ'ব, আমাক কিছুমান সমল লাগিব। কাৰণ আমি এতিয়া ঘোষণা কৰিছোঁ একবিংশ শতিকাত ইয়াত থকা জ্যেষ্ঠ ব্যক্তিসকল হয়তো কুৰি শতিকাৰ মাজভাগত জন্মগ্ৰহণ কৰিছে, আমি কুৰি শতিকাৰ মাজভাগত নহয় তাৰ পিছত জন্মগ্ৰহণ কৰিছোঁ আৰু কোনোবা কোনোবা ইয়াত আছে একবিংশ শতিকাৰে জন্মগ্ৰহণ কৰিছোঁ। গতিকে আমাৰ মাজত সমৰ্থন আমাৰ আগৰ প্ৰজন্মকে ঘূৰি দিব লাগে, তেতিয়াহে আমি এজন ব্যক্তিৰ ভৱিষ্যত মূল্যায়ন কৰিবলৈ আগবাঢ়ি যাব পাৰে। গতিকে গোহাঁই কৰা সম্পৰ্কীয় আমাৰ মাজত থকা একমাত্ৰ সমৰ্থ হ'ল অসম গ্ৰামাসন পৰিৱৰ্তে প্ৰকাশ কৰা গোহাঁই কৰাৰ ৰচনা, সেই সমল বাদ দি আমাৰ হাতত আৰু আন গোহাঁই কৰা সম্পৰ্কে সমল নাই। তাৰ লগত সংযুক্ত কৰিব পাৰি গোহাঁই কৰোৱাৰ তিনিখন কিতাপ, এখন হ'ল তেওঁৰ মোৰ ধৰণী যিখন তেওঁ আত্মজীৱনী অসম প্ৰৱন কৰিবলৈ প্ৰকাশ কৰিছে, এখন হ'ল আসামৰ বুৰঞ্জী যিখন অসম বুৰঞ্জী বুলি অসম প্ৰৱন কৰিবলৈ প্ৰকাশ কৰিছে, এখন হ'ল জীৱনী সংগ্ৰহ যিখন তেওঁ সম্পাদনা কৰা কিতাপ সেইখন অসম প্ৰৱন কৰিবলৈ প্ৰকাশ কৰিছে। সেই আটাইকেইখন কিতাপ প্ৰকাশ কৰাৰ সময়টো 1969 চনৰ পৰা 71 চনৰ ভিতৰত, আৰু 1971 চনত যেতিয়া গোহাঁই কৰোৱাৰ 100 বছৰ জন্ম জয়ন্তী উদযাপন কৰা হৈছিল সমগ্ৰ অসমত, তেতিয়া দুখন গ্ৰন্থ প্ৰকাশ কৰিছিলে, এখন অসম সাহিত্যসভাই আৰু এখন অসম প্ৰকাশন কৰিছিল। অসম সাহিত্যসভাই সম্পাদনা কৰা প্ৰকাশ কৰাখন সম্পাদনা কৰিছিলে হৰিচন্দ্ৰ ভট্টাচাৰ্যই আৰু অসম সাহিত্যসভাই গ্ৰহণ কৰিছিলে সম্পাদনা কৰা প্ৰকাশ কৰাখন সম্পাদনা কৰিছিলে চন্দ্ৰ প্ৰকাশ শইকীয়াই। তাৰ পাছত গোহাঁই কৰা সম্পৰ্কীয় গভীৰ চৰ্চা সকলো মানুহে জানিব পৰাকৈ হোৱা আমি দেখা নাই। গোহাঁই কৰা 150 বছৰীয়া জন্ম জয়ন্তী 2021 চনত খুব হাম হুমেৰে সম্পন্ন হ'ব লাগিছিল, কিন্তু অসমৰ যিসমূহ প্ৰতিষ্ঠানৰ পৰা বেছিকৈ আমি ভৰসা কৰোঁ, চৰকাৰী হওক বা বেচৰকাৰী হওক, অসম সাহিত্য সভা বা অসম গ্ৰাহক পৰিষদ বা তেনেধৰণৰ প্ৰতিষ্ঠানসমূহে গোহাঁই কৰাৰ 150 বছৰীয়া জন্ম জয়ন্তীক লৈ খুব এটা বেছি ব্যস্ততা নেদেখুৱা। আমি এটা কেন্দ্ৰীয় অনুষ্ঠান সম্পন্ন দেখিবলৈ পালোঁ তেজপুৰত, অসম সাহিত্য সভাই তেজপুৰৰ ব্যক্তিসকলৰ লগত সংযুক্ত হৈ পৰিছিলে, তাৰ প্ৰভাৱ সাংঘাতিক ধৰণৰ এটা আৰম্ভণি নহয়। আহোম সভাই এটা অনুষ্ঠান পাতিছিলে শিৱসাগৰত, সেই অনুষ্ঠানটো কেন্দ্ৰীয় অনুষ্ঠান আছিলে যদিও সিও খুব এটা বেছি সম্ভাৱনী পৰ্যায়ত আমাক আকৰ্ষিত কৰিব নাই পৰা, কিন্তু তেনেধৰণৰ 150 বছৰীয়া জন্মজ্যোতি হোৱা আন ব্যক্তিৰ ক্ষেত্ৰত একেখিনি কথাই হৈছেনে নাই আমি চকু দিয়াৰ প্ৰয়োজন থাকে। সেই সম্পৰ্কে ইয়াত আপোনালোকক নকলি বুজি পাব যে আন কোনোবা ব্যক্তিৰ 150 বছৰীয়া জন্মজয়ন্তী আমি যদি খুব বেছি ধামধুমেৰে উদযাপন কৰিছোঁ, কিন্তু গোহাঁই কৰা উদাহৰণ আমি ইমান গুৰুত্ব দিব নোৱাৰিম। গোহাঁই কৰাৰ লগতে একে সময়তে গুৰুত্ব নিদিয়া আন এগৰাকী ব্যক্তি হ'ল হেমচন্দ্ৰ গোস্বামী, যি গোহাঁই কৰাক এবছৰ পিছত জন্মগ্ৰহণ কৰিছিলে। আন এগৰাকী হ'ল পানীজনক গগৈ, যি গোহাঁই কৰাৰ লগত একেটা মাহতে জন্মগ্ৰহণ কৰিছিল। এই তিনিগৰাকী ব্যক্তিৰ 150 বছৰীয়া জন্মজয়ন্তী আমাৰ অসমীয়া মানুহে যিমান গুৰুত্ব সহকাৰে উদযাপন কৰিব লাগিছিলে উদযাপন কৰা নহ'ল। তাৰ মূলতে কিন্তু আমি ক'ব নোখোজোঁ যে আমাৰ প্ৰজন্মৰ বা আমাৰ আগৰ প্ৰজন্মৰ ব্যক্তিসকল দায়ী, তেওঁলোকৰ বিষয়ে সমলৰ পৰা আমি গোটাই হ'ব পৰা নাই, সমলবোৰ গোটাই থকাৰ ক্ষেত্ৰত খুব ব্যৰ্থতা আমাৰ আছে। সেইকাৰণে আমি তেওঁলোকৰ 150 বছৰীয়া জন্মজয়ন্তী পালন কৰা কামটো অনুষ্ঠিতীয়া সৰু এটা কাৰ্যসূচীৰ দৰে সম্পন্ন কৰি থৈ দিবলগীয়া হ'ল। আজি বছৰ 150 বছৰীয়া জন্মজয়ন্তীত অসমত হোৱা এক বিশেষ অনুষ্ঠান হ'ব জগন্নাথ গোহাঁই কৰাৰ, কিন্তু 150 বছৰীয়া জন্মজয়ন্তীত আমি ভৱিষ্যতৰ প্ৰজন্মলৈ থৈ যাব পৰা সাংঘাটিক কিবা একো এতিয়ালৈকে কৰিব পৰা নাই। মই ক'ব খুজিছোঁ যে আমি
এটাও কাল হত্র এটাও ব্যাহত ব্যবহার করে যাওয়া নাই
গতিকে আমি যেসকলে তেওঁলোকে প্ৰধান কৰিলে আহোঁ আমি সংযত হ'বলগীয়া হয় আমাৰ মুখৰ পৰা যাতে কোনো বিপদকাৰ এটা সৃষ্টি নহয় তেখেত যিজন মানুহে নিজে ভুক্তভোগী হয় কোনো কথা কেতিয়াও টানকৈ কৈ নগ'ল আমি যাতে কেতিয়াও টানকৈ কাৰোবাক কৈ হওক প্ৰতিক্ৰমণ কৰিবলগীয়া নহয় আমি বৰ সচেতন হোৱাৰ প্ৰয়োজন হয় গতিকে মই যদি কেতিয়াবা ভুলতে কথা কৈ থাকোঁতে কাৰোবাক অকণমান টানকৈ কোৱা নালাগে আপোনালোকে সেইটো নিজ মানে মাৰ্জনা কৰি ল'ব গোহাঁই পৰা অৱদানৰ বিষয়ে ছাৰ বৰ সুন্দৰভাৱে কথাবোৰ কৈ গ'ল মই কেইটামান অৱদানৰ কথা ছাৰে পোৱাৰ ধৰণে উল্লেখ কৰিম দুই এটা ছাৰ নোহোৱা কথা উল্লেখ কৰিম কৰি তাত তেওঁ কি ধৰণে উপেক্ষা কৰা হ'ল সেই সম্পৰ্কে মই ক'বলৈ চেষ্টা কৰিম ছাৰে একেবাৰে কথা মানে ক'লে মই আপোনালোকক কৈ লৈছোঁ যে গোহাঁই পৰা সাহিত্যিক অৱদানসমূহৰ বিষয়ে মই আলোচনা নকৰোঁ কাৰণ সেইখিনি আলোচনা যথেষ্ট হৈছে নাটকৰ বিষয়ে আলোচনা আৰু বৰ বেছি কৰিবলৈ বাকী নাই উপন্যাসৰ বিষয়ে বৰ আলোচনা হৈছে খালি উপন্যাসৰ বাবে এটা কথা কৰিব পাৰিলে মোৰ ভাল লাগিব যে ভানুমতী উপন্যাসখন তেওঁ ঘৰখন 1990 চনত বিজুলী আলোচনীত যেতিয়া প্ৰকাশ কৰিছিলে চোৱা চোৱাকৈ তেতিয়া বিজুলী আলোচনীৰ সম্পাদক কৃষ্ণপ্ৰসাদ বৰা আছিলে তেওঁ বিজুলী আলোচনীৰ লগত জড়িত আছিলে আৰু গোহাঁই পৰা আত্মজনে অতি সন্মানেৰে উল্লেখ কৰিছে যে মই সাহিত্য আলোচনা কৰিবলৈ শিকিলোঁ লক্ষ্মীনাথ বেজবৰুৱাৰ দৰে ব্যক্তিৰ পৰা জোনাকীৰ দৰে আলোচনীৰ পৰা অসমীয়া মানুহৰ উন্নতি সাহিনী সভাৰ দৰে সভা সংযুক্ত হোৱাৰ পাছত গোহাঁই পৰা কেতিয়াও সেই সাহিত্য চৰ্চা তেওঁ কাৰো পৰা নিশিকাকৈ নিজে কৰিছে বুলি কিন্তু কোৱা হয় আৰু 1992 চনত তেওঁ তেতিয়া কলিকতাত আছে পূজা বন্ধত তেওঁ ঘৰলৈ অহা নাই আৰু তেওঁৰ বন্ধুসকলে আলোচনা কৰিছে যে আমি অসমীয়া ভাষা সাহিত্যৰ কাৰণে কিবা এটা কৰিব লাগে তেওঁলোকৰ বয়স তেতিয়া 21 বছৰ বুলি ভাবিছে আৰু তেতিয়া সকলোৱে কৈছে আমি কোনটো দিশত কাম কৰিলে ভাল হ'ব গোহাঁই পৰা কৈছে যে আমি উপন্যাসৰ দিশত কাম কৰিলে ভাল কাৰণ উপন্যাসৰ দিশত আমি বৰ পিছপৰি আছোঁ বাঙালী উপন্যাস বহুত আগবাঢ়ি গৈছিলোঁ বাংলাদেশৰ উপন্যাস আগবাঢ়ি গৈছিলোঁ আৰু তেতিয়া প্ৰায় 21-22 দিনত বৰ্তমান গোহাঁই পৰা লাহৰী উপন্যাসখন লিখি উলিয়াইছে পূজা বন্ধত তেওঁ ৰুমত সোমাই দিছে আৰু তেওঁ বন্ধুসকলে পইচা খৰচ কৰি এখন প্ৰকাশ কৰি উলিয়াইছিলে উপন্যাসখন লিখাৰ ঠিক পাছদিনাই এখন প্ৰকাশ ওলাইছিল সেইটো আমাৰ কাৰণে বৰ গুৰুত্বপূৰ্ণ তথ্য যে কিমান জাতীয় চেতনা থাকিলে সেই 21-22 দিনৰ ল'ৰা এজনে পূজা বন্ধত ঘৰলৈ নাহি তাত থাকি পেলাই অসমীয়া উপন্যাসৰ সমৃদ্ধিৰ কাৰণে চিন্তা কৰিব পাৰে আমি সেই কথাৰ প্ৰতি মন কৰাৰ প্ৰয়োজন থাকিব মই তেওঁৰ সাহিত্য চৰ্চাৰ সম্পৰ্কে সাহিত্যপ্ৰীতি সম্পৰ্কে আপুনি সকলোৱে জানে সেই কথাটোকে মই সাহিত্যপ্ৰীতিৰ পৰা মই বেলেগ দিশলৈ আহিব খুজিছোঁ প্ৰথমতে ছাৰে কৈছিল শিক্ষকতা সম্পৰ্কে শিক্ষকতা কৰাটো সেইখিনি সময়ত আছিলে এটা একেবাৰেই বৰ বেছি লাভত নহা এটা জীৱিকা শিক্ষকতাটো তাৰপিছতো বহুত বছৰলৈকে লাভত নহা জীৱিকা এটা হৈ আছিলে যিটো জীৱিকাৰ পৰা মানুহ এজনে জীৱনত বৰ বেছি অৰ্থ উপাৰ্জন কৰাৰ কথা নাথাকে কিন্তু সেই জীৱিকাটো আছিলে জাতিৰ প্ৰতি বা ভাষাৰ প্ৰতি উৎসৰ্গিত এটা আছিলে আৰু গোহাঁই বৰুৱা যেতিয়া কলকাতাত দুটা ডিগ্ৰীৰ কাৰণে পঢ়া শুনা কৰি এটাও ডিগ্ৰী ল'ব নোৱাৰি আপোনালোকে জানে যে গোহাঁই বৰুৱাই FA পাছটো কৰিলে তেওঁ BA বাদ দিয়ে কালি যিটো হায়াৰ ছেকেণ্ডাৰী সেইটোৱে তেওঁ পাছ নকৰিলে তেওঁ BA পাছ কৰাৰ পিছৰ কথা গোহাঁই পৰা বন্ধু হেমচন্দ্ৰ গোস্বামী হেম গোহাঁই তেওঁৰ কথা মই বাৰে বাৰে ক'ব লাগিব হেমচন্দ্ৰ গোস্বামী গোহাঁই পৰা আৰু পাণ্যনাৰায়ণ গগৈ আৰু PRD গৰ্ডন এই গোটেইজন চতুৰ্ভুজ এই চাৰিজন মানুহে এখন টেবুল দাঙি থকাৰ দৰে অসমীয়া ভাষা সাহিত্য সংস্কৃতি দাঙি ধৰি আছিলে এই গোহাঁই বৰুৱা গৰ্ডন গোস্বামী আৰু পাণ্যনাৰায়ণ গগৈ গোটেইকেইজনৰ নাম মই বাৰে বাৰে কৈ থাকিব লাগিব আপোনালোকে মানে প্ৰসংগবোৰ নিশ্চয় অনুভৱ কৰিব পাৰিব আৰু তেতিয়া গোহাঁই বৰুৱা আহি যেতিয়া অসমলৈ ফেইল কৰি পেলাই ঘূৰি আহিলে তাৰপিছত গোহাঁই বৰুৱা কহিমা হাইস্কুলৰ হেডমাষ্টাৰ হিচাপে নিযুক্ত হ'ল য'ৰ পৰা তেওঁ নিজেই এণ্ট্ৰেঞ্চ পৰীক্ষাত পাছ কৰি প্ৰথমগৰাকী ছাত্ৰ হিচাপে কলকাতা বিশ্ববিদ্যালয়লৈ গৈছিলে তাতে তেওঁ প্ৰথম চাকৰি পাইছিল তাৰপিছত তেওঁ তাৰ পৰা ঘূৰি আহিছে তেজপুৰ নৰ্মেল স্কুলৰ হেডমাষ্টাৰ হিচাপে তাৰপিছত তেওঁ তেজপুৰ নৰ্মেল স্কুলৰ পৰা অসম চৰকাৰে 1904 চনত বন্ধ কৰি দিছে তাৰপিছত তেওঁ চাকৰি কৰিছে তেজপুৰ হাইস্কুলত কিছুদিনৰ কাৰণে বেলেগ এজন হেডমাষ্টাৰৰ অধীনত য'ত তেওঁ বিভিন্ন বাক বিতৰণৰ সমস্যাৰ মুখামুখি হৈছে আৰু 1908 চনত তেওঁ শিক্ষকতা চাকৰি ৰিজাইন দিছে কাৰণ সেইখিনি সময়ত তেওঁ ব্ৰিটিছ গভৰ্ণমেণ্টৰ পৰা সাহিত্যিক পেঞ্চন লাভ কৰিছে যিটো সাহিত্যিক পেঞ্চন অসম ভাৰত চৰকাৰে নিদিয়ে একদম লণ্ডনৰ ব্ৰিটিছ চৰকাৰে দিয়ে আৰু সেই সাহিত্যিক পেঞ্চন 25 টকা তেওঁ পায় আৰু তেওঁ শিক্ষকতা জীৱন সামৰণি মাৰিছে গতিকে 3খন স্কুলৰ শিক্ষকতা কৰোঁতে তেওঁ বহুতখিনি অসমীয়া ভাষা সাহিত্য সংস্কৃতিৰ কাৰণে গুৰুত্বপূৰ্ণ কাম কৰিছিলে মই কোনোবা এইখিনি অনুজ্ঞা যাওঁ প্ৰসংগক্ৰমে অনুজ্ঞা যাওঁ দ্বিতীয়টো তেওঁ গুৰুত্বপূৰ্ণ কামৰ পাঠ্যপুথি প্ৰদান যিটো ছাৰে উল্লেখ কৰিছে মই অকণ বহলাই ক'বলৈ বিচাৰিছোঁ পাঠ্যপুথি প্ৰদানৰ কথাটো আমাৰ কাৰণে আজিৰ তাৰিখত একেবাৰে গুৰুত্বপূৰ্ণ যেন নালাগে পাঠ্যপুথি আমাৰ এতিয়া সহজতে পায় হাততে পায় বিনামূলীয়াতে পায় য'তে ত'তে যি তিনি চফা কৰিব পাৰে কিন্তু সেই যিখিনি সময়ত গোহাঁই পৰা পাঠ্যপুথি কাম কৰিছিলে সেইখিনি সময়ত অসমীয়া পাঠ্যপুথি প্ৰদান কৰা কামটো আছিলে এটা একেবাৰে জাতীয় জীৱনৰ যজ্ঞৰ দৰে এটা কাম আপোনালোকে জানে যে অসমত যেতিয়া প্ৰথম জেমছ ৰে নামৰ যিজন মিছনেৰী তেওঁ আহিছিলে 1928 চনত তেওঁ গুৱাহাটী এখন স্কুল খুলিছিলে অসমৰ ল'ৰা ছোৱালীক পঢ়াবৰ কাৰণে তেওঁ ভাবিছিলে যে অসমৰ স্থানীয় ভাষাৰে তেওঁ শিক্ষা দিব কিন্তু অসমীয়া ভাষাত তেতিয়া চপাপুথি বুলিবলৈ কেৱল এখনেই আছিলে এখন উইলিয়াম কেৰি আৰু আত্মাৰাম শৰ্মাই একেলগে প্ৰকাশ কৰি উলিওৱা বাইবেলখন 1913 চনত যিটো শ্ৰীৰামপুৰ প্ৰেছৰ পৰা ওলাইছিলে তাৰ বাদে অসমৰ এখনো চপা কিতাপ নাই গতিকে জেমছ ৰে বাধ্য হৈ অসমত পঢ়াবলগীয়া হৈছিলে বাঙালী কিতাপ বাংলা ভাষা কিতাপ তেওঁ পঢ়াবলগীয়া হৈছিলে আৰু বাংলা ভাষা কিতাপ
পঢ়াই তেওঁ সেই অসমত আধুনিক শিক্ষাৰ পাতনি মিলিছিল। কিন্তু জেমছ ৰে মিছনাৰী হিচাপে সফল নহ'ল, গতিকে তেওঁক পুনৰ ঘূৰাই লৈ যোৱা হ'ল। তেওঁ আছিলে ইংৰাজ মিছনাৰী, আৰু পিছত খ্ৰীষ্টান মিছনাৰীসকল আহিছে, তেওঁলোক 1836 চনত অসমলৈ আহিছে। তেওঁলোকৰ কামবোৰ আপোনালোকে জানে। আৰু যেতিয়া গুৱাহাটী মিছনাৰী প্ৰতিষ্ঠা হৈছে, য'ত উইলিয়াম ৰবিনছন হেডমাষ্টৰ 1935 চনত গুৱাহাটী মিছনাৰী প্ৰতিষ্ঠা হোৱাৰ পাছতো তাত পঢ়াবলগীয়া হৈছে বাংলা ভাষাৰ কিতাপ, নহ'লে ইংৰাজী ভাষাৰ কিতাপ। এতিয়ালৈকে অসমীয়া ভাষাত কিতাপ নাই। চফা কিতাপ অসমত দুখনেই আছে। এখন হ'ল আত্মনাৰায়ণ শৰ্মাৰ বাইবেলখন, ইখন হ'ল হৰিৰাম ঢেকীয়াল লিখা আসাম বুৰঞ্জীখন, যিখন আসাম বুৰঞ্জী বাংলা ভাষাত লিখিছিলে হৰিৰাম ঢেকীয়ালখন, যাৰ পুতেক হ'ল, যাৰ সন্তান হ'ল আনন্দৰাম ঢেকীয়ালখন, যি হাজিৰা চকীৰ মানে মূল দায়িত্বত থকা মানুহ আছিলে হৰিৰাম ঢেকীয়ালখন, যি আহোম ৰজাৰ ডাঙৰ দায়িত্বত আছিলে। পিছত তেওঁ আহোম ৰজাৰ বিৰোধিতা কৰি পেলাই ব্ৰিটিছ চৰকাৰৰ সমৰ্থন ঘোষণা কৰিছিলে, আৰু যিখন বুৰঞ্জীত তেওঁ আহোমসকলৰ বিষয়ে যথেষ্ট নিন্দনীয় কথাও লিখিছিলে। মই প্ৰসংগতে ক'লোঁ, এইটো আপোনালোকে পঢ়া শুনা কৰি নিশ্চয় গম পাব। তাৰপিছত অসমত পাঠ্যপুথি অসমীয়া ভাষাৰ নথকাৰ কাৰণে অসমৰ বিদ্যালয়সমূহত বাংলা ভাষা পাঠ্যপুথি পাবলৈ বাধ্য হৈছিল। ইতিমধ্যে ব্ৰিটিছ চৰকাৰে ভাষা নীতি সলনি কৰিছিল, আৰু ভাষা নীতি সলনি কৰি তেওঁলোকে 1937 চনৰ পৰা 1936 চনৰ তাৰ আৰম্ভণি হৈছে, 1937 চনত তাৰ কাৰ্যকৰী হৈছে যে স্থানীয় ভাষাৰে বিদ্যা শিক্ষা গ্ৰহণ কৰা ব্যৱস্থাটো ব্ৰিটিছ চৰকাৰে প্ৰৱৰ্তন কৰিছিল। এতিয়া অসমত আছে কেপ্টেইন জেনকিন্ছ, জেনকিন্ছ যেতিয়া অসমৰ কমিশ্যনাৰ হিচাপে আছে, আৰু তেওঁ অসমত অসমীয়া ভাষাৰ পৰিৱৰ্তে বাংলা ভাষাতেই হ'ব পাৰে বুলি ৰিপৰ্ট পঠাইছে। তাৰ কাৰণে আমি বাঙালীসকলক খুব বেছি দুখনীয় বুলি ক'ব দুখ আছে বুলি ক'ব নোৱাৰোঁ। জেনকিন্ছৰ ৰিপৰ্টৰ ওপৰত বহুত নিৰ্ভৰ কৰিছিল, আৰু সেই যে 1937 চনৰ পৰা আৰম্ভ হ'ল বাংলা ভাষাত পাঠ্যপুথি আনি অসমত উচ্চ শিক্ষা বিদ্যালয় পৰ্যায়ত শিক্ষা গ্ৰহণ কৰা ব্যৱস্থা, সেইটো বৰ্তি আছে 1872 চনত অসমৰ মানুহৰ প্ৰতিবাদৰ কাৰণে অসমৰ আদালত আৰু অফিচৰ পৰা বাংলা ভাষাটো আঁতৰাই দিয়া হৈছিল। আৰু 1873 চনৰ 19 এপ্ৰিল তাৰিখটো আমাৰ জাতীয় জীৱনৰ মানে গুৰুত্বপূৰ্ণ দিন, আমি কোনেও উদযাপন নকৰোঁ। সেইদিনাখন অসমৰ বিদ্যালয়সমূহত অসমীয়া ভাষাৰ পাঠ্যপুথি হ'ব লাগে বুলি তেতিয়া কেম্পবেল আছিলে কমিশ্যনাৰ, তেওঁ সেই কথাটো অনুমতি প্ৰদান কৰিছিল। আৰু 1873 চনত যেতিয়া অসমৰ বিদ্যালয়ত অসমীয়া ভাষাৰ পাঠ্যপুথি দিব লাগে বুলি ক'লে, তেতিয়া অসমীয়া ভাষাত পাঠ্যপুথি আকৌ নাই। তেতিয়া ইতিমধ্যে এখন কিতাপ ওলাইছে আনন্দৰাম ঢেকীয়াল ফুকনৰ অসমীয়া ল'ৰাৰ মিত্ৰ, আপোনালোকে সকলোৱে নামটো জানে। সেইখন কিতাপ ওলাইছিলে অসমীয়া ল'ৰা ছোৱালীবিলাকে বিদ্যালয়ত পঢ়িবৰ কাৰণে, আৰু সেই কিতাপখন ছপা কৰিছিলে অসমৰ ৰাইজৰ দান কৰণীয়ে। যেতিয়া মাইছ মৰঞ্জন আছিলে অসমত তেওঁ মিছনাৰী, তেওঁ দিছিলে 10 টকা। পুৰন্দৰ সিংহৰ সন্তান নামেশ্বৰ সিংহ, তেওঁ দিছিলে 50 টকা, সেই বেছি টকা তেওঁ দিছিলে, 50 টকা দিছিলে। দি পেলাই সেই কিতাপখন প্ৰায় 250 টকা খৰচ কৰি ছপা কৰি উলিয়াইছিলে, এখন অসমৰ বিদ্যালয়বোৰত আছিল, কিন্তু সেইখন পৰ্যাপ্ত নহয়। গতিকে অসমৰ তেতিয়া ব্ৰিটিছ শাসকসকলে পাঠ্যপুথি লিখাৰ প্ৰতিযোগিতা পাতিছিলে, যি প্ৰতিযোগিতাত প্ৰথম পুৰস্কাৰ পাইছিলে হেমচন্দ্ৰ বৰুৱাই, আৰু তেওঁৰ পাঠ্যপুথিখন প্ৰথম অসমৰ পাঠ্যপুথি প্ৰণয়ন নিগমৰ দ্বাৰা অনুমোদিত অসমীয়া পাঠ্যপুথি। সেই পাঠ্যপুথিখন পানীনাৰায়ণ গগৈ কল্যাণ গুহাৰ পৰা তেওঁলোকে পঢ়িবলৈ চাবলৈ সুযোগ পাইছিলে, কিন্তু বেছিকৈ তেওঁলোকে পাঠ্যপুথি পঢ়িছিলে বাংলা ভাষাৰ পাঠ্যপুথি, তেওঁলোকে যেতিয়া বিদ্যালয় পৰ্যায়ত পঢ়া শুনা কৰিবলগীয়া হৈছিল। আৰু সেই কথাটোৰ বিৰুদ্ধে মানে আৰু সবল পদক্ষেপ গ্ৰহণ কৰা দুজন ব্যক্তি হ'ল পানীনাৰায়ণ গগৈ আৰু কল্যাণ গুহাই। আৰু প্ৰথম পাঠ্যপুথি লিখিবলৈ আৰম্ভ কৰিছে এই হেমচন্দ্ৰ বৰুৱাৰ পিছতে গুৰুত্ব সহকাৰে তেওঁ হ'ল পানীনাৰায়ণ গগৈ। তেওঁ আৰ্থিকভাৱে দুৰ্বল এজন মানুহ আছিলে, গোহাঁই পৰা যেতিয়া হাইস্কুল পঢ়িবলৈ জিয়াইলে যোৱাটোলৈ, তেতিয়া পানীনাৰায়ণ গগৈ গুচি গ'ল নৰ্মেল স্কুলত পঢ়িবলৈ গুৱাহাটীলৈ, আৰু তাত গৈ এটা হেমচন্দ্ৰ বৰুৱা লগ পায়। লগ পাই হেমচন্দ্ৰ বৰুৱাৰ পৰামৰ্শত এটা পাঠ্যপুথি লিখা আৰম্ভ কৰিছে 1885-86 এই চনবিলাকত। আৰু যেতিয়া গোহাঁইপুৰত আৰু ঘূৰি আহিলে কলিকতাৰ পৰা 1892 চনৰ শেষৰ ফালে, তেতিয়া গোহাঁইপুৰৰ লগত লগ লাগি তেওঁ কিতাপ এটা প্ৰকাশৰ চেষ্টা এটা কৰিবলৈ আৰম্ভ কৰিছে পানীনাৰায়ণ গগৈ। আৰু তেওঁৰ কিতাপবোৰ প্ৰায় 6খন পাঠ্যপুথি পানীনাৰায়ণ গগৈ প্ৰকাশ কৰিছে এই 1929 শতিকাতে, আৰু দুয়োজনে কোনোবা এখন কিতাপ প্ৰকাশ কৰিছে, এখন নাম হ'ল সাহিত্য সংগ্ৰহ। সেইখন কিতাপৰ কপি মই নেশ্যনেল লাইব্ৰেৰীলৈ বিচাৰিছোঁ, এতিয়ালৈকে বিচাৰি পোৱা নাই। মাত্ৰ এটা 10টামান লেখাৰ মই ইতিমধ্যে টুকুৰা টুকুৰা অংশ বিচাৰি উলিয়াইছোঁ। তাত লক্ষ্মীনাথ বেজবৰুৱাৰ এটা লেখা আছে অন্তৰ্ভুক্ত হৈ পেলাই, অসমীয়া ভাষা সাহিত্যৰ কেইবাজনো ব্যক্তিৰ লেখা আছে। আৰু তাতেই আচলতে অকণমান এটা সংঘাত আৰম্ভ হোৱা যেন মোৰ লাগে, মই অৰ্জন কৰি যিখিনি পাইছোঁ, কাৰণ বেজবৰুৱাৰ লেখা অংকুৰণ কৰিবলৈ গোহাঁইপুৰৰ খুব মন। গোহাঁইপুৰাই কিন্তু চৰকাৰে কেতিয়াও আচল ব্যক্তিজনৰ পৰা কমাই দিয়া মই নেদেখিছোঁ, কোনো আলোচনাতে সেইটো কাম কৰা নাই। তেতিয়া গোহাঁইপুৰৰে বেজবৰুৱাৰ লেখা সংকলন কৰিবৰ কাৰণে ইটো লৈছে তাতো আছে ব্যংগ, ইটো লৈছে তাতো আছে ব্যংগ, কীৰ্য কথা আছে যিবোৰ শিশু পঢ়াব নোৱাৰি, শিশুৱে কীৰ্য কথা বুজি নাপায়, শব্দৰ লক্ষণা শক্তি ব্যঞ্জনা শক্তি শিশুৱে বুজি নাপায়, অভিনয় শক্তিয়ে বুজি পায়। গতিকে বেজবৰুৱাৰ লেখাৰ কাৰণে কিতাপখন উলিওৱা দুদিন পলম হ'ল। বেজবৰুৱাৰ লেখা পিছত সম্পাদনা কৰি কথা পতা কৰি লেখা এটা চফা কৰিবলৈ পালে লেখাটো মই বেছি বিচাৰি উলিয়াইছোঁ, যিটো লেখা আচলতে বেজবৰুৱাৰ লেখাটোৰ পৰা যথেষ্ট পৃথক কৰি পেলাবলগীয়া হৈছিলে, কিন্তু বেজবৰুৱাক তেওঁলোকে বাদ দিয়া হৈছিল। সাহিত্য সংগ্ৰহ প্ৰকাশ হৈছিলে 1993 চনৰ শেষৰ ফালে, আৰু তাৰপিছত তেওঁ কহিমা হাইস্কুলত হেডমাষ্টৰ হ'বৰ কাৰণে গুচি গ'ল। আৰু তাৰপিছত গোহাঁইপুৰে 1904 চনলৈকে পাঠ্যপুথি লিখিলে প্ৰায় 11খন,
এই ধরনের বাধা সৃষ্টি করা হল যা গুণা করা মূল্যায়নের ক্ষেত্রে যথেষ্টখিন বাধা বিঘ্নি সৃষ্টি করে থাকলে বলে ভাবি পড়ে। তারপর আহলে শিক্ষণ কলা সম্পর্কের গ্রন্থ যদি স্যারে উল্লেখ করে যে বিষয়ে একেবারে আলোচনা নহকে মনে হবে যে আমার যা বি এড কলেজ শিক্ষণের ইতিহাস ভূতপূর্ব হয় তাত কিন্তু গোহাঁইপুরা নামটো কি ধরনের লওয়া হয় কি ধরনের কথা পড়া আছে কব নয় কিন্তু গোহাঁইপুরা প্রথমবার কারণে শিক্ষণ কলা সম্পর্কীয় চিন্তা চর্চা করা ব্যক্তি আর কিতাবখন সকল নর্মাল স্কুলত বহু বছর ধরে পাঠ্যক্রম হিসাবে আছে যেটা কলমা হাইস্কুলের একমাত্র হয়ে আছে তখেতে টিচিংয়ের টিচার এডুকেশনের নিজে প্রশিক্ষণ লো পেলে একর ভিতর 87 নম্বর পায় সর্বোচ্চ নম্বর পায় পাস করেছে যেটা হেৰি আছিল স্কুল ইন্সপেক্টর আছে উইলসন থাকে মূল একদম সঠিকভাৱে মনত নাই উইলসন হ'ব লাগে উইলসনে ক'লে আপুনি এখন কিতাপ লিখক এই বিষয়ে এই কিতাপ আমাক লাগে অসমীয়া ভাষা কিতাপ তেওঁ কিতাপখন লিখিলে শিক্ষা নিধি 1857 বছৰত প্ৰকাশ কৰা তেওঁ যেতিয়া তেজপুৰলৈ ঘূৰি আহিছে এখন প্ৰকাশ পাইছে সেই কিতাপখনৰ কপি এতিয়ালৈকে মই বিচাৰি পোৱা নাই আপোনালোকক সকলোকে নিবেদন জনাইছোঁ যদি কোনোবা কেনেকৈ কিতাপখনৰ কপি পায় আমি সহসন্মানে প্ৰকাশ কৰিলে কিতাপখনে কিন্তু আমাৰ ইতিহাস নতুন বাট মুকলি কৰি দিব গতিকে মূল্যায়ন যে হোৱা নাই তাৰ এটা কাৰণ হ'ল সমৰ্থনেই নাই সমৰ্থন নাথাকিলে মূল্যায়ন কেনেকৈ আমি এতিয়া লাহে লাহে সময়ৰ কাৰণে আৰু সমৰ্থন নোহোৱা হৈ যাব সেইটো এটা গুৰুত্বপূৰ্ণ কাম তেওঁ কৰিছিলে যিটো কামে অসমত শিক্ষকতা আৰু শিক্ষণক আচলতে এটা সঠিক পৰ্যায়লৈ নিয়াৰ ক্ষেত্ৰত অকণমান আগবঢ়াই গৈছিল তাৰপিছত ছাৰে উল্লেখ কৰিছিলে মই এই বিষয়ে কিছু কাম কৰিবলগীয়া হ'ল যোৱা বছৰবোৰ সেইটো হ'ল যে অসমত শৰীৰ শিক্ষা সম্পৰ্কীয় প্ৰথমখন কিতাপ গোহাঁইপুৰাই লিখিছিল আৰু তাৰ কাৰণে তেওঁ ছমাহৰ ছুটি দিছিলে তেওঁ অসমৰ আমাৰ ডাইৰেক্টৰ উইলছন উইলছন যেতিয়া ডাইৰেক্টৰ হ'ল 1903 চনত আৰু তেতিয়া অসমৰ চিফ কমিশ্যনাৰ বেনফিল্ড ফুলাৰ তেওঁ কৈছে আপুনি এখন কিতাপ লিখিব লাগে শৰীৰ শিক্ষাৰ বেলেগ কোনে লিখিব আপুনি নৰ্মেল স্কুলৰ হেডমাষ্টৰ হিচাপে যথেষ্ট ভাল কাম কৰা মানুহ তেজপুৰৰ নৰ্মেল স্কুলৰ আপুনি যাওক যদবন্তপুৰলৈ নাগপুৰলৈ গৈ তাত শিকি পেলাই কিতাপ লিখক দেখি বছৰ আমি ব্ৰিটিছৰ বছৰটো ইয়াত নকৰোঁ নিজৰ দেশীয় বছৰটো কৰিম তাৰপিছত কিতাপ লাগে আমি সেইটো বিষয়ে বিদ্যালয়বিলাকত আমি দিব খুজিছোঁ কাৰণ শৰীৰ ভালে নাথাকিলে কোনো কাম কৰিব নোৱাৰে ব্ৰিটিছৰ ভালকৈ বুজি পাইছে আৰু সেইটো শিক্ষা ল'বৰ কাৰণে দুজন শিক্ষক লগত লৈ ইয়াৰ পৰা তেওঁ জবলপুৰলৈ গৈছে তাৰপৰা নাগপুৰলৈ গৈছে তেতিয়া জবলপুৰত প্লেগ বেমাৰ হৈছে প্লেগ প্লেগৰ কাৰণে তেওঁ কেইবাদিনো ধৰি সপ্তাহো ধৰি তেওঁ বন্দী হৈ থাকিবলগীয়া হৈছে প্লেগত আক্ৰান্ত হৈ তথাপি জবলপুৰৰ যিজন তেতিয়া কমিশ্যনাৰ সেই কমিশ্যনাৰজন আকৌ বেনফিল্ড ফুলাৰৰ বন্ধু ফুলাৰ তাত তাৰ আগতে কমিশ্যনাৰ হৈ আছে গতিকে তেওঁলোকে সহায় সহায় কৰি নাগপুৰলৈকে গৈ পঠালে তাত তেওঁ শৰীৰ শিক্ষা এই কিতাপখন লিখিছে নাম দেখি গছৰ দেখি গছৰ কিতাপখন যোৱা বছৰ মোৰ সন্তানত প্ৰকাশ হৈ ওলালে 1904 চনত তাৰ প্ৰথম সংস্কৰণ ওলাইছে তাৰপিছত কেতিয়াও ওলোৱা নাই এই কিতাপখন বিচাৰি পায় যোৱা বছৰৰ পৰা প্ৰকাশ কৰি উলিয়াই তাত এটা আকৰ্ষণীয় কথাটো হ'ল কি গোহাঁইপুৰা গৈছিলে হেডমাষ্টৰ হিচাপে তেওঁ কিতাপ লিখিব কিন্তু তেওঁ ব্যায়াম নকৰে কেতিয়ালৈকে তেওঁ ব্যায়াম কৰি পোৱা নাছিলে কিন্তু তেওঁ দেখিলে যে তেওঁ যদি ব্যায়াম নিজে নকৰে তেওঁ কিতাপখন লিখিব নোৱাৰে ক'ত কেনেকৈ ভেজা দিব লাগে জোৰ দিব লাগে তেওঁ ধৰিব পৰা প্ৰথমতে তেওঁ ব্যায়াম নকৰিছে পিছত ব্যায়াম কৰা আৰম্ভ কৰিলে পিছত তেওঁ দেখিলে যে তেওঁ ছবিও আঁকিব লাগিব যদি অকল কথাবোৰ লিখে নহ'ব গতিকে তেওঁ ছবি অঁকা আৰম্ভ কৰিলে গোহাঁইপুৰাৰ ছবি আঁকিবলৈ আমি বহুতে নাজানো কোনোবাই একেবাৰে নাজানো গোহাঁইপুৰাই তাত প্ৰায় 37খন ছবি আঁকিছে বিভিন্ন ভংগীৰ যিবিলাক ভংগীৰে আমি ব্যায়াম কৰিব লাগে দেখি গছৰখন অসমীয়া ভাষাৰ প্ৰথমখন শৰীৰ ৰেখা সম্পৰ্কীয় কিতাপ আমি গোহাঁইপুৰা বুলি ক'লে সদায় সাহিত্যৰ প্ৰতিমূৰ্তি এটা ভাবি থাকোঁ তেওঁ যে এজন মানে বহুমাত্ৰিক প্ৰতিভাৰ ব্যক্তি আছিলে আমি একেবাৰে গম নাপাওঁ আমি মানে যিখিনি পঢ়া শুনা কৰোঁ তেওঁলোকে গম বাকী মানুহক বাঢ়ি দিছোঁ গতিকে সেই কামটো তেওঁলোকে কৰিছিল কৰি তেওঁ যে ঘূৰি আহিছে অসমলৈ তেতিয়া অসমত নৰ্মেল স্কুলবোৰ বন্ধ হৈছে 1904 চনত তেওঁ ঘূৰি আহিছে মই সেই 1903 আৰু 1904 চনৰ ডায়েৰীখিনি নাগপুৰত তেওঁ কি কি কৰিছিলে ডায়েৰীখিনি তাৰ বহুত কথা কোৱা গৈছে যিখিনিয়ে এই প্লেগ বেমাৰৰ কথা মই গম পাইছোঁ তাত এইবোৰ বহুত কথা আছে যিবোৰ আগামী এখন নকওঁ ডায়েৰীখন ওলালে আপোনালোকে পালে পঢ়িব পাৰিব এই কিতাপখন তেওঁ ওলোৱাৰ কাৰণে বেনফিল্ড ফুলাৰ ইমান মানে আনন্দিত হৈছিলে এইখন কিন্তু অসম ছেক্ৰেটেৰিয়েট প্ৰেছে উলিয়াইছিলে এই কিতাপখন এই কিতাপখন উলিয়াইছে অসম চৰকাৰে শ্বিলঙৰ পৰা অসম ছেক্ৰেটেৰিয়েট প্ৰেছে উলিয়াইছে এখন তেওঁ নিজে কিতাপ উলিওৱা নাই সেইখন কিতাপৰ বিপণনো অসম চৰকাৰে কৰিছিলে বিভিন্ন এজেঞ্চিৰ যোগে বহুত কপি উলিয়াইছে গোহাঁইপুৰা যেতিয়া 1904 চনত ঘূৰি আহিলে ইমান ভালকৈ কামটো কৰি পেলাই যেতিয়া আপোনালোকৰ ছাৰে উল্লেখ কৰা বেনফিল্ড ফুলাৰে সুধিছে যে আপুনি ইমানকে ভালকৈ কামখিনি কৰিলে চৰকাৰৰ কাৰণে আপোনাক কিবা এটা পুৰস্কাৰ দিবলৈ বিচাৰোঁ কি লাগে তেতিয়া গোহাঁইপুৰাই কৈছে যে মোৰ আহোম ল'ৰাবোৰৰ পঢ়া শুনা একেবাৰে নোহোৱা হ'ল সিহঁত একেবাৰে পিছ পৰি গৈছে পাৰিলে সিহঁতক স্কুলত পঢ়িব পৰাকৈ স্কলাৰশ্বিপকে দিয়াৰ ব্যৱস্থা কৰে বেনফিল্ড ফুলাৰে কিন্তু ব্যৱস্থা কৰিছিলে তাৰপিছত কিছুমান আহোম সম্প্ৰদায়ৰ ছাত্ৰই পঢ়া শুনা কৰিবৰ কাৰণে আৰ্থিক সুবিধা চৰকাৰৰ পৰা লাভ কৰিছে গোহাঁইপুৰাৰ সেই মানে কথাটো কাৰণ গোহাঁইপুৰা সেই কথাটো ক'বলগীয়া কিয় হ'ল তাৰ প্ৰেক্ষাপট নিশ্চয় থাকিব কিন্তু সেই কথাবোৰ থাকি গোহাঁইপুৰাক আহোম সম্প্ৰদায় বুলি কোৱাৰ প্ৰবণতাটো বহুমান থাকিব যিটো বাগধাৰাৰ কাৰণে বহুতে ভাবে যে গোহাঁইপুৰা সম্প্ৰদায় কাৰণ কোনো সম্প্ৰদায় নহয় বাকী অকল গোহাঁইপুৰাহে সম্প্ৰদায় গতিকে আন কোনোবা সম্প্ৰদায় হ'লে নহয় সেই কথাবোৰ বিচাৰ বিশ্লেষণ কৰিলে হয়তো মোগলীয়া মাজত কথা এটা ক'ব নোৱাৰোঁ কাৰণ গোটেইখিনি প্ৰমাণ মোৰ ওচৰত পোৱা নাই যিখিনি প্ৰমাণ গোট খাই নাই তাৰ আমি চাওঁ যে আচলতে বহুত মানুহেই সম্প্ৰদায়
চৰিত্ৰবোধ লিখিছে কেৰেক্টাৰ লিখিছে এই ভাৰত কিতাপ লিখা ব্যক্তি এতিয়া কৰিছে এইবিলাক কিতাপ পঢ়িবিলাক হিন্দু সাহিত্য লিখিছে
গতিকে উপায় নাপায় গোহাঁইপুৰৰ গৰ্ডনত আছে।
আকৌ আমাৰ গৰ্ণক থাকিলে হেমচন্দ্ৰ গোস্বামী লগতে গৰ্ণৰ চলে গৰ্ণনে ক'লে যে এটাই উপায় আছে আপোনালোকে পিছৰ সংখ্যাটোত এই লেখাটো উজ্জ্বল কৰিছো বুলি এটা টোকা দি দিয়ক সেই লেখাটো কৃপাপৰ বৰপৰা নামত দিছে আপোনালোকে যদি কৃপাপৰ বৰপৰা এড্ৰেছটো আনিব পাৰে আমি তেওঁক সমান দিম কিন্তু গোহাঁই বৰুৱাই কৃপাপৰ বৰুৱা বা কৃপাপৰ বৰপৰা কোন চৰকাৰক নকলে বেজবৰুৱাক তেওঁ উলিয়াই দিব নোখোজে সেইটো গোহাঁই বৰুৱাৰ কথা আমি গোহাঁই বৰুৱা সেই সকলৰ কথা আমি বৰকৈ নাজানো আৰু তেওঁ ক'লে যে মই তাক মানে লৈছোঁ আৰু লেখাটো মানে দুঃসভা কৰিছোঁ লেখাটো আমি উজ্জ্বল কৰিছোঁ বুলি লিখি দিম লিখি দিলে লিখাৰ পিছত বেজবৰুৱাৰ মানে কথা আছে তেখেতো বৰ ভাল সাহিত্য চৰ্চা কৰা ব্যক্তি এগৰাকী গুৰুত্বপূৰ্ণ মানুহ তেওঁৰো যথেষ্ট মানে মান নিজৰত লাগিলে আৰু তাৰপিছত তেখেতে প্ৰকাশ কৰা আৰম্ভ কৰিলে উষা চৰি বাঁহীখন বাঁহীখন তেনেকৈ প্ৰকাশ কৰা এখন আলোচনী যেতিয়া বেজবৰুৱাৰ সেইখন হৈছে আৰু তেওঁ নিজে এখন আলোচনী উলিয়াইছে মই নিজে লিখিম আৰু তাত এই উষা আৰু গোহাঁই বৰুৱা কেন্দ্ৰিক কথাবিলাকৰ বিষয়ে পৰোক্ষভাৱে ইমান বেছি তুষ্টতা আছিল ইত্যাদি মজত মানে আছে কথা আপোনালোকে ভালধৰণে পঢ়িলে দেখিব উষা আলোচনীখনে একত্ৰ সংকলন লক্ষ্মীনাথ নামলী সম্পাদনাকাৰী উলিয়ালে তাত তিনিটা বছৰৰ সংখ্যাবোৰ নাই কেলৈ নাই নাজানো ক'ত নাপালে কিয় নাপালে সেয়াও নাজানো বাঁহীখনত বেছিখিনিয়ে একত্ৰিত হৈ পেলাই ওলাল বাঁহীখনত দুই বছৰ হ'লে পাব আৰু বাঁহীখনতেই জন্ম হোৱা কিছুমান লেখক যি অলপমান গোহাঁই বৰুৱাক ঠিক নাপায় তেওঁলোকে জন্ম দিলে আৰু এখন আলোচনী তাৰ নাম হ'ল আলোচনী এখন চাংগাপতি পৰিয়ালে উলিয়াইছিলে গুৱাহাটী ডিব্ৰুগড়ৰ পৰা এখন হ'ল আসাম বান্ধৱ এই তিনিখন আলোচনীয়ে কিন্তু গোহাঁই বৰুৱাক বেলেগ বেলেগ ধৰণে প্ৰত্যক্ষ আৰু পৰোক্ষভাৱে অলপমান দাচিত কৰাৰ আৰম্ভ কৰিছে আৰু সেইটোৱে কাৰণতো দেখি আছে পদন কৰিলে ছাত্ৰ সূৰ্য কুমাৰ ভূঞা পৰমেশ্বৰ বৰুৱা শৈলৰ ৰাজখোৱা এই ব্যক্তিসকলে আৰু সেইকাৰণে সূৰ্য কুমাৰ ভূঞাই কিন্তু 1918 চনত তাহানি আহোমৰ দিন লিখিছে তেওঁ কিন্তু একলব্য নামটো ব্যৱহাৰ কৰিছে গোহাঁই বৰুৱাৰ ক্ষেত্ৰত আৰু পিছত যেতিয়া বাঁহী আলোচনীৰ প্ৰতিপত্তি বাঢ়ি আহি উষাখন মানুহে নোলোৱা হ'ল কাৰণ ব্ৰিটিছ বিৰোধী কথা ক'লে ব্ৰিটিছেও ভাল নোপোৱা হ'ল এখন পালে ব্ৰিটিছে আমাৰ সন্দেহ হৈছে পৰে চাৰিখন বা কিয় কৰিছে গতিকে উষা 1912 চনত বন্ধ কৰি দিবলৈ গোহাঁই বৰুৱা বাধ্য হ'ল কিন্তু তেওঁ লিখিছে আত্মজীৱনীত যে বাঁহী আলোচনীখন ওলালেই বাঁহীত লেখকসকলে ভাল ভাল সাহিত্য লিখাৰ পৰিৱেশ এটা পালেই গতিকে মই যিটো উদ্দেশ্যত উষা উলিয়াইছিলোঁ সেই উদ্দেশ্যটো এতিয়া বাঁহীয়ে সাধন কৰিব গতিকে মই আলোচনীখন উলিয়াই নাথাকিলেও আমাৰ সাহিত্য চৰ্চাৰ মঞ্চ নোহোৱা হৈ নাযায় সেই বিনয়টো কিন্তু গোহাঁই বৰুৱাৰ গোটেই কামবিলাকে খুব ভালদৰে আমি দেখিবলৈ পাওঁ মই কেইজনমান লেখকৰ নাম ক'বলৈ বিচাৰিছোঁ যিসকল লেখকে গোহাঁই বৰুৱাৰ উষা সাহিত্যৰ চৰ্চা কৰি পেলাই অসমীয়া ভাষা সাহিত্যৰ চৰ্চা কৰিছিলে সেইসকলৰ ভিতৰত সূৰ্য কুমাৰ ভূঞা অম্বিকানাথ বৰা অম্বিকানাথ বৰা হ'ল ভৈতনাথ বৰাৰ সন্তান পুত্ৰ তেওঁ কলিকতা বিশ্ববিদ্যালয়ত যেতিয়া অসমীয়াত এম এ খুলিছে সেই এম এ প্ৰথমগৰাকী অসমীয়া অধ্যাপক 1919 চনত তেওঁ আশুতোষ মুখাৰ্জীয়ে তাত যোগদান কৰিবলৈ লৈ গৈছিলে অম্বিকানাথ বৰা ভৈতনাথ বৰাক কৈ তেওঁ পুতেকক লৈ গৈছিলে তেওঁ অম্বিকানাথ বৰাৰ পৰা অৱদান আছে পিছত কেতিয়া পাৰি পাতিলে গম পাওঁ পদ্মধৰ চলিহা দণ্ডিনাথ কলিতা জ্ঞাননাথ বৰা চন্দ্ৰনাথ শৰ্মা সৰ্বেশ্বৰ বৰুৱা সিদ্ধেশ্বৰ গোহাঁই ৰত্নেশ্বৰ কাকতি মহীচন্দ্ৰ বৰা লক্ষেশ্বৰ শৰ্মা ইন্দ্ৰেশ্বৰ বৰঠাকুৰ শৈলধৰ ৰাজখোৱা আদি এই ব্যক্তিসকলে কিন্তু উষা সাহিত্য চৰ্চা কৰিয়ে অসমীয়া সাহিত্য জগতলৈ সোমাই আহিছিলে আৰু এটা কথা এজন ব্যক্তিয়ে গোহাঁই বৰুৱাৰ এখন জীৱনী লিখিছে পদ্মনাথ গোহাঁই বৰুৱাৰ নামেৰে তেওঁৰ লেখকজনৰ নাম হ'ল মণীন্দ্ৰনাথ শৰ্মা তেওঁ লিখা এটা বাক্য মই পঢ়ি দিব খুজিছোঁ যে বেজবৰুৱাই ছাত্ৰ কবিসকলৰ উৎপাত সহ্য কৰিব নোৱাৰি কবি পোৱালীবোৰক বিদ্ৰোপ কৰি বাঁহীত কবিতা লিখিছিল পদ্মনাথে কিন্তু ন লেখকসকলৰ ভুলৰ বাবৰি বচা লিখনিও কাটি কুটি বা হাত ফুৰাই উশাহ ঠাই দিছিল ছাত্ৰ ছাত্ৰীসকলে সদায় তেওঁৰ পৰা উদগনি পাইছিল গতিকে সেইটো এটা বিষয় মানুহজনৰ ডাঙৰ এটা অবজাৰ্ভেশ্যন যে যিটো গোহাঁই বৰুৱাৰ ক্ষেত্ৰত আমি দেখিবলৈ পাওঁ তেওঁ বহুত মানুহ জন্ম মানুহ বিচাৰিছিলে সাহিত্য চৰ্চা কৰিবৰ কাৰণে কোনোবাই ভাল নিলিখিব পাৰে কিন্তু মানুহ আমাক লাগে কাৰণ তেতিয়া আমি বৰ দুৰ্বল আছিলোঁ তাৰপিছত আৰু এটা অৱদান আছে তেওঁ হ'ল আমাৰ দৰং কলেজৰ প্ৰথমজন গভৰ্ণিং বডিৰ প্ৰেচিডেণ্ট দৰং কলেজৰ আমাৰ পৰিচালনা আমি প্ৰথমজনে সভাপতি তেওঁৰ নেতৃত্বতে দৰং কলেজখনৰ প্ৰতিষ্ঠা হৈছিলে তেজপুৰত সেই কথাটো কিন্তু মই বেলেগ ঠাইত পঢ়িয়ে গম পাইছোঁ দৰং কলেজৰ পৰা তেনেকুৱা চৰ্চা হৈছিলে নাই মই খবৰ ৰাখিব পৰা নাই তাৰপিছত তেজপুৰত যিটো বান ষ্টেজ আছে সেই বান ষ্টেজ প্ৰতিষ্ঠাৰ কথাটোতো আমাৰ গোহাঁইৰ পৰা জড়িত হৈ আছে কাৰণ তাত তেজপুৰত আমি মই আগতে কৈছোঁ বাঙালীসকলৰ বৰ প্ৰতিপত্তি আছিলে কাৰণ তেজপুৰত জাহাজ দাগ আছিলে বহুত বাঙালী আহি ব্যৱসায় কৰিছিলে স্কুল অফিচ সকলোতে বাঙালীসকলৰেই মানে আধিপত্য আছিল গোহাঁই বৰুৱাই সেইটো লোচাত কৰাৰ চেষ্টা বিভিন্ন ধৰণে কৰিছিল আৰু এটা চেষ্টা হ'ল যে তেওঁ তেজপুৰ পৌৰসভাৰ সভাপতি হৈছিল চেয়াৰমেন প্ৰথম অসমীয়া চেয়াৰমেন তাৰ পৰা সদায় বাঙালী মানুহে চেয়াৰমেন হৈ থাকে তেওঁক ভাইচ চেয়াৰমেন দিয়া হৈছিলে ভাইচ চেয়াৰমেন তেওঁ নল'লে লৈ 5 বছৰ ৰৈছে লৈ তাৰপিছত তেওঁ জিকি পেলাই চেয়াৰমেন হৈছে তেওঁ সহায় কৰিছিলে ব্ৰিটিছ বিষয়াজনে ভোট তেওঁ ফালিছিল তেজপুৰৰ চেয়াৰমেন হৈ পেলাই তেজপুৰত তেওঁ সেই পাৰ্কখন যিখন গ'ল পাৰ্ক সেইখন ফালে জেগা সংৰক্ষণ কৰিছে এই অগ্নিগড় বুলি কোৱা ঠাইখিনি সংৰক্ষণ কৰিছে তেজপুৰত বহুত কাম কৰিছে আলি পল্লীবোৰ নিৰ্মাণ কৰিছে তাত আৰু তেওঁ তেতিয়া হেৰি কৰিছিলে ষ্ট্ৰীট লাইট কিছুমানো মানে নিৰ্মাণ কৰিছিলে যিবিলাক অস্থায়ীভাৱে আছিলে তাত তেওঁলোকে বাঙালীসকলে এটা নাটকখন চাবলৈ গৈছিলে গোহাঁই বৰুৱা এবাৰ তেওঁতো সম্ভ্ৰান্ত ব্যক্তি গোহাঁই বৰুৱাক আগফালৰ আসনত বহিলে নিদিলে সেইবোৰ আসন তোমালোকৰ কাৰণে নহয় পিছফালে পাৰিলে বহিব গোহাঁই বৰুৱা নবহিলে ওলাই গুচি আহিছে ক'লে যে আমি আৰু তোমালোকৰ নাটক নেচাওঁ
নাটক কবলে নিজে আমি এটা মঞ্চ নির্মাণ করে লোক এটা বান স্টেজ বান স্টেজটি গোহাই পুরার নেতৃত্ব কেন নির্মাণ করা হয়েছে তদুপরি তেজপুর থাকতে গোহাই পুরার অসমীয় ভাষা উন্নতি আদিকে সহায় আরো এটা কাম করেছিল আমি যাক লক্ষ্মীরাম বড়ো আমি জানো আজি সংগীত গোপ আর সংগীত এখন আছে সাধনা দুখন কিতাপ প্রকাশ করে অসমীয়া আধুনিক সংগীতের জগতখনক সমৃদ্ধ করেছিল সেই দুখন কিতাপ কিন্তু অসমীয়া ভাষা উন্নত আদিনী সভা তেজপুরের পরামর্শক্রমে রচনা করা হয়েছে সেইবিলাক অৱদানৰ কথাও গোহাই বৰুৱাৰ ক্ষেত্ৰত আমি ক'ব পাৰোঁ গতিকে এইখিনি কথা গোহাই বৰুৱাৰ অৱদান যিবোৰ আমি অলপ কমকৈ চৰ্চা কৰোঁ আপোনালোকে কোনোবাই ইতিমধ্যে জানে বেয়া নাপাব মই গৈ আছোঁ এইখিনি আমি চৰ্চা গোহাই বৰুৱাৰ সম্পৰ্কে খুব কমকৈ কৰোঁ এতিয়া আমি চাব পাৰোঁ যে গোহাই বৰুৱাক আমি কেনেকৈ কি বাগধাৰাৰ যোগেদি গোহাই বৰুৱাক আমি অলপ উপেক্ষা কৰা আৰম্ভ কৰিম ইতিমধ্যে কিছুমান কথা চৰ্চিত হৈ আছে আমাক এই কথাবোৰে কৈ থকা হয় যে গোহাই বৰুৱা আৰু বেজবৰুৱাৰ সংঘাতৰ কাৰণে অসমীয়া ভাষাত কিছুমান ভাল ভাল কাম হ'ল যেনেকৈ বাহিৰখন ওলাল মানে বাহিৰখন ওলালহেঁতেন কিন্তু বিষয়টো কয় সংঘাতৰ কাৰণে কোৱা কোৱা এতিয়া সংঘাতটোৰে তেওঁলোকক দুয়োজনকে বেলেগ বেলেগ ধৰণে প্ৰভাৱিত কৰিছিলে ক'ৰবাত ক'ৰবাত গোহাই বৰুৱা কিন্তু অপকাৰ নকৰাকৈ থকা নাই আৰু বেজবৰুৱাৰ বহু ক্ষেত্ৰত বেছি খ্যাতি বেজবৰুৱাই পালে কাৰণ গোহাই বৰুৱাই কিছুমান কাম কৰিলে প্ৰথমতে যিবিলাক কাম পিছত পলিচ কৰি বেলেগে কৰাৰ সুযোগ পালে ধৰা হ'ল জয়মতী নাহক ৰত্নেশ্বৰ মহন্তৰ সেই প্ৰবন্ধৰ যদি বাহিৰ ওলাইছিলে আপচৰি জোনাকে ওলাইছে সেই প্ৰবন্ধটোৰ পৰা সমাজ লৈ পেলাই প্ৰথমতে এখন হেৰি লিখিলে নাটক লিখিলে জয়মতী বুলি পেলাই য'ত গদাপাণী আৰু জিনু নামৰ চৰিত্ৰ দুটাৰ ভাল পোৱাৰ এটা ঘটনা আছে নলাপাৰত সেইটো মানে খুব ভাল পাইছে প্ৰেমচন্দ কৰক ভাল পাই গানখনো আছে পিছত সেইটো বেছি ধুনীয়াকৈ বেজবৰুৱাই উপস্থাপন কৰিছে তেওঁৰ জয়মতী কৰি নাটক 1915 বছৰ পাছত সেই জিনু চৰিত্ৰটো তাত নাই কিন্তু জিনুৰ দৰে ডালিমী নামৰ চৰিত্ৰটো আছে গতিকে জিনুৰ চৰিত্ৰ জালিমী চৰিত্ৰ নিৰ্মাণত বহুত পৰিমাণে সহায় কৰি আছে পিছত সেইখন নাটক লৈ পেলাই কথা ক'লে চিনেমা কৰিলে গতিকে বেজবৰুৱা খ্যাতি হোৱাত আৰু বেজবৰুৱাৰ কামবিলাক চৰ্চা হোৱাত বাটবোৰ বেছি মুকলি হ'ল আৰু বেজবৰুৱাই জয়মতী কৰিখন নিঃসন্দেহে গোহাই বৰুৱাৰ জয়মতীতে কিছু বেছি ভাল কৰাৰ সুযোগ পাইছিলে কাৰণ 15 বছৰ পাছত তেওঁ এখন ৰচনা কৰিলে তেনেকৈ ধৰণে কিছুমান খ্যাতি পাইছিলে লক্ষ্মীনাথ বেজবৰুৱাই গোহাই বৰুৱাতকৈ বা আন বেলেগ ব্যক্তিয়ে গোহাই বৰুৱাতকৈ কিন্তু গোহাই বৰুৱাৰ চৰ্চা পিছত স্থিমিত হৈ যোৱাৰ কিছুমান কাৰণে সংঘাত শব্দটো ব্যৱহাৰ কৰা আছে মই অলপ অলপ কৈছিলোঁ যে আহোমসকলক সংগঠিত কৰাৰ কাৰণে তেখেতক একাষৰীয়া কৰাৰ বাৰে বাৰে চেষ্টা কৰা হৈছে এটা উদাহৰণ আপোনালোকে চাব যেতিয়া আছাম এছ'চিয়েশ্যনৰ যেতিয়া সভাপতিৰ দায়িত্ব দিয়া হ'ল গোহাই বৰুৱাক 1918 চনত তেতিয়া আছাম বান্ধৱত ঠাট্টা কৰি পেলাই গোহাই বৰুৱাৰ বিষয়ে লিখা হৈছিলে কি বুলি সাম্প্ৰদায়িক প্ৰতিনিধি হোৱা মানুহে সভাপতি পাতিবলৈ পালে গতিকে সাম্প্ৰদায়িক বাৰে বাৰে কিন্তু গোহাই বৰুৱাক কোৱা হৈছে গতিকে কিয় সাম্প্ৰদায়িক হ'বলগীয়া হ'ল আৰু সাম্প্ৰদায়িকতাই আচলতে অসমৰ জাতীয় জীৱনটোক উপকাৰ কৰিছিলে নে অপকাৰ কৰিছিলে এই কথাবিলাক বৰকৈ চোৱা হোৱা নাই আৰু তেওঁ বাৰে বাৰে কৈছিলে মোৰ 16 অনা বুলি যদি ধৰে মোৰ চেতনাৰ তাৰ 14 অনাই মোৰ অসমীয়া জাতীয় জীৱন মাত্ৰ 2 অনাহে মই মোৰ জ্ঞাতি বন্ধুত্বৰ কাৰণে দি ৰাখিছোঁ কিন্তু এই 2 অনাটো ইমান বেছি ডাঙৰকৈ দেখুওৱা হৈছে 14 অনাটো বাৰে বাৰে থাকিব গতিকে এই কথাবোৰ আসাম বান্ধৱত যেতিয়া হৈছে তাৰ চৰ্চা যেতিয়া হৈছে তেতিয়াহ'লে গোহাই বৰুৱা অলপমান গুৰুত্ব দিবলৈ নিশ্চয় এচাম মানুহ আগুৱাই নহাটোৱে স্বাভাৱিক স্বাধীনতাৰ আগত সেই কথাবিলাক 1933 চন আৰু দুইটা উপাধি দুইটা কিতাপ দিয়া হয় ৰাজভক্তিৰ কাৰণে ব্ৰিটিছ ৰাজভক্তিৰ কাৰণে সেইটো দুইটা কিতাপ দিয়া হয় এতিয়া সেইটো এটা গোহাই বৰুৱাৰ প্ৰতি অভিযোগ আমাৰো অভিযোগ যে গোহাই বৰুৱাইনো আৰু ইমান ৰাজভক্তি দেখুৱাই পেলাই কিতাপ কিয় ল'ব লাগে ব্ৰিটিছৰ প্ৰতি ইমান আনুগত্য তেওঁ কিয় দেখুৱাব লাগে জাতীয় চেতনা তেওঁ আৰু বেছি হওক কেনেকৈ দেখুৱাব নোৱাৰিলে এতিয়া আমাৰ কথাটো হ'ল যে সেই সময়ত এনে ব্যক্তি কোন আছিলে যি ব্ৰিটিছৰ আনুগত্য স্বীকাৰ কৰা নাছিলে যি কিতাপৰ প্ৰতি প্ৰলোভিত হোৱা নাছিল যদি প্ৰলোভিত হোৱা নাছিলে তেন্তে এইসকল ব্যক্তিৰ কিতাপবোৰ কলৈ গ'ল তেওঁলোক হ'ল গুণাভিৰাম বৰুৱা ৰায় বাহাদুৰ জগন্নাথ বৰুৱা ৰায় বাহাদুৰ শিৱৰ প্ৰসাদ বৰুৱা ৰায় বাহাদুৰ দেৱীচৰণ বৰুৱা ৰায় বাহাদুৰ কালীৰাম মেধি ৰায় বাহাদুৰ গোলাপ চন্দ্ৰ বৰুৱা ৰায় চাহাব ঘনশ্যাম বৰুৱা ৰায় বাহাদুৰ প্ৰভাত চন্দ্ৰ বৰুৱা ৰায় বাহাদুৰ সূৰ্য কুমাৰ ভূঞা ৰায় বাহাদুৰ আৰু গালি খাই থাকে পদ্মনাথ গোহাঁই বৰুৱাই যি ৰায় বাহাদুৰ আৰু ৰায় চাহাব কিতাপ পালে বুলি বাৰে বাৰে কৈ থকা ৰাজভক্তি বাকী সকলো ব্যক্তিয়ে আছে কোনো ব্যক্তিয়ে ভবা নাছিলে ব্ৰিটিছ গুচি যাওক সকলোৱে বিচাৰিছিলে ব্ৰিটিছ থাকক ঊনবিংশ শতিকাত জন্মগ্ৰহণ কৰা ব্যক্তিসকলৰ ভিতৰত এই আনন্দৰাম মেগেল ভৱনৰ সময়ৰ পৰাই আৰম্ভ হৈছে ব্ৰিটিছ থাকক ব্ৰিটিছৰ লগত থাকি আমি অসমৰ উন্নতি কৰিব লাগিব অসমৰ উন্নতি ব্ৰিটিছ গুচি গ'লে হ'ব নোৱাৰে কাৰণ যি আধুনিকতা দেখিছোঁ ব্ৰিটিছৰ কামত সেই আধুনিকতা অসমৰ ৰাজতন্ত্ৰত নাছিলে আৰু সামন্তযোগ্য ব্যৱস্থাত সেয়া সম্ভৱো নহয় গতিকে প্ৰত্যেকগৰাকী ব্যক্তিয়ে ব্ৰিটিছ থকাটোকে বিচাৰিছিলে আৰু ব্ৰিটিছৰ লগত থাকি অসমৰ জাতীয়তাৰ উন্নতি কৰিবলৈ চেষ্টা কৰিছিল গতিকে আপোনালোকে যাৰেই আপোনালোকে সাহিত্য নাচাওক বেজবৰুৱা চন্দ্ৰপ্ৰসাদ চন্দ্ৰকুমাৰ আগৰৱালা আপুনি চন্দ্ৰকুমাৰ কি কয় হেমচন্দ্ৰ গোস্বামী পাণ্ডুৰাম গগৈ হেমচন্দ্ৰ বৰুৱা গুণাভিৰাম বৰুৱা সকলোৱেই
ব্রিটিশ বিৰোধী কথা নুকুৱা গৈছে তাৰ পিছত জ্যোতি প্ৰসাদ আগৰৱালা আহিছে বিষ্ণু প্ৰসাদ ৰাভা আহিছে তেওঁলোক পিছত তেওঁলোকৰ নেতৃত্বত আছে মহম্মদ তৰুণৰাম ফুকনে তেওঁলোক অসহযোগ আন্দোলন জড়িত হোৱাৰ কাৰণ কিন্তু এই অনুমিকা তিকা জন্মগ্ৰহণ কৰি কলিকতাত কৈ সাহিত্য চৰ্চাৰ ব্যক্তিসকলৰ কোনোৱে কিন্তু ব্ৰিটিছ বিৰোধী কথা কৈ ব্ৰিটিছৰ আনুগত্য অস্বীকাৰ কৰা নাছিল তেওঁলোকে ব্ৰিটিছৰ লগত থাকিয়ে উন্নতি কৰাৰ কথাটো ভাবিছিল আৰু সেই জাতীয়তা সকলোৱে দেখুৱাইছে যদি গোহাঁইপুৰে দেখুৱাইছে গোহাঁইপুৰে নহ'লে ইমান পাঠ্যপুথি কিছুমান সমান খৰচ কৰিলে ইমান ধাৰক পোক খাই যায় নহ'লে গোহাঁইপুৰে ইমান মানে ব্ৰিটিছৰ লগত যুঁজ যুঁজ বাগৰ কৰি কলিকতা ইউনিভাৰ্চিটি বি এ প্ৰতিষ্ঠা কৰিলে হেমচন্দ্ৰ গোস্বামী ইমান টকা যুঁজ বাগৰ কৰি গোহাঁইপুৰৰ লগত লগ লাগি পেলাই গোৱালপাৰাত অসমীয়া ভাষা প্ৰতিষ্ঠা কৰিলে গোৱালপাৰাটো 1914 চনলৈকে বাংলা ভাষাই তেওঁলোকৰ চৰকাৰী ভাষা আছিল এই 1785 চনৰ পৰা 1914 চনলৈকে গোৱালপাৰাত অসমীয়া ভাষা নাই বাংলা ভাষা আছে বংগ দেশৰ অংশ হিচাপে গোৱালপাৰাত ব্ৰিটিছে শাসন কৰিবলৈ আৰম্ভ কৰিছে গতিকে 71 চনত 1873 চনত অসমত অসমীয়া ভাষা প্ৰচলন হ'লে গোৱালপাৰাত নাই 14 চনত হৈছে আৰু 14 চনত হোৱাৰ নেপথ্যত জড়িত হৈ আছে এইকেইজন থ্ৰী চি গোহাঁইপুৰুৱা গৰ্ডন আৰু কুশল তেওঁলোকে এইবোৰ কামে কিয় কৰি আছে অসম সাহিত্য মণ্ডলে কিয় গঠন কৰিছে অসম সাহিত্য গঠন কৰাৰ নেপথ্যতো গৰ্ডন আছে কাৰণ যোৱা দফা যিখন মিটিং 1916 চন সেইখন মিটিঙত গৰ্ডন আছে গোস্বামী আছে গোহাঁইপুৰুৱা আছে যোগাযোগ প্ৰকল্পী আছে বহুত আছে তেওঁলোকে সাহিত্য ভাষাৰ ধাৰণা জন্ম দিছে যিখন পঢ়িমা টিকেট প্ৰতি গোহাঁইপুৰ আৰম্ভ কৰিছে আৰু তেওঁ বৰ্ডিং স্কুলত সভাপতি হ'ব কাৰণে ৰাইজে মাতি আনিছে গোহাঁইপুৰত তেওঁ নিজে সভাপতি হোৱা নাই ভোটৰ ধাৰণা আছে তেওঁ নিজে পাতি পেলাই অসম সাহিত্যৰ নিজে সভাপতি সেইটো নহয় তেওঁ সাহিত্যৰ সভাপতিজনক মাতি অনা হৈছে আৰু পিছৰ বছৰৰ পৰা সাহিত্যৰ সভাপতি নিৰ্বাচন আৰম্ভ হৈছে আৰু সেই নিৰ্বাচনত পিছৰ বছৰ প্ৰতিদ্বন্দ্বিতা কৰিছে কোনে সেইবিলাক কথাই আমাক মনত ৰখা পেলাই হেমচন্দ্ৰ গোস্বামী লক্ষ্মীনাথ বেজবৰুৱা চন্দ্ৰকুমাৰ আগৰৱালা আৰু কালিৰাম মেধি ভোট 18 পাইছে 18টা ভোটৰ 12টা পাইছে হেমচন্দ্ৰ গোস্বামী 4টা পাইছে লক্ষ্মীনাথ বেজবৰুৱা 1টা পাইছে কালিৰাম মেধি 1টা পাইছে চন্দ্ৰকুমাৰ আগৰৱালা গতিকে হেমচন্দ্ৰ গোস্বামীৰ কিমান প্ৰতিপত্তি আছিলে এইখিনি সময়ত অসমীয়া মানুহে কিমান গোস্বামী বিচাৰিছিলে আপোনালোকে ভোটৰ তালিকাটো চালে গম পাব কাৰণ অসমৰ জাতীয় জীৱনটো অসমত গঢ়ি তোলাৰ ক্ষেত্ৰত গোহাঁইপুৰুৱা আৰু হেমচন্দ্ৰ গোস্বামীয়ে যিটো কৰিছিলে অসমীয়া সাহিত্য দল সমৃদ্ধ কৰাৰ কাৰণে সেই কামটো বেজবৰুৱা বাহিৰে থাকি কৰি আছে যে তিনিওজনৰে কামবোৰ একদম পিৰামিডৰ তিনিটা মানে তিনিডাল হীৰা দিছে গতিকে কোনোবাই যদি কয় যে এজনে কাম ভাল কৰিছে এজনে কাম বেয়া কৰিছে তুলনামূলক অধ্যয়নটোৱে আচলতে আমাৰ এই অধ্যয়নক পক্ষপাতস্থ কৰিব ক্ষতি কৰিব আমি তেওঁলোকৰ সম্পৰ্কে চলি থকা যিবোৰ ডিছকোৰ্চ বা বাগধাৰা সেইবিলাকৰ বিৰুদ্ধে আমি সঠিক বাগধাৰাটো সৃষ্টি কৰাৰ চেষ্টাটো কৰাটো বেছি প্ৰয়োজন যেতিয়া এই বেজবৰুৱা হাৰিছিলে মানি লৈছে বেজবৰুৱা কিন্তু 7 বছৰ সৰু বা 7 বছৰ ডাঙৰ গোস্বামী আৰু গোহাঁইপুৰতকৈ গোস্বামীকে 8 বছৰ ডাঙৰ গোহাঁইপুৰতকৈ 7 বছৰ ডাঙৰ ইতিমধ্যে বহুত ভাল ভাল সাহিত্য লিখিছেও কিন্তু অসমৰ মানুহে গোহাঁইপুৰুৱা আৰু বেজবৰুৱা গোস্বামীক যিমান জানে সিমান নাজানে বেদনা আমাৰ স্পষ্টকৈ লিখিছে আমি যেতিয়া নিজে বিদ্যালয়ত পঢ়ি থাকোঁ আমি বেজবৰুৱাক চিনি নাপাওঁ আমি চিনি পাওঁ পদ্মনাথ গোহাঁইপুৰুৱা কাৰণ তেওঁৰ কিবা নহয় কিবা এখন কিতাপ সকলো শ্ৰেণীতে পঢ়িবই লাগে তেওঁৰ কিতাপ নকৰিলে আগবাঢ়ি যাব লাগে তেওঁক আমি চিনি পাওঁ আৰু এই যে সংঘাতৰ কথা কোৱা হৈছে 1924 চনত যেতিয়া লক্ষ্মীনাথ বেজবৰুৱা অসম সাহিত্যৰ সভাপতি হৈছে তেজপুৰত অধিৱেশন হৈছে চৰি গুৱাহাটীতে অধিৱেশন হৈছে লতাহী খেলপথাৰত তেজপুৰৰ প্ৰতিনিধি হিচাপে পদ্মনাথ গোহাঁইপুৰুৱা গৈছে তেওঁ খুব পিন্ধি গৈছে ব্ৰিটিছ চৰাবৰ নিচিনা বেজবৰুৱাইও তেনেকৈ পিন্ধি আহিছে আৰু দুয়োজনে প্ৰথমে ব্ৰিটিছৰ দৰে কৰম অৰ্জন কৰিছে তাৰপিছত দুয়োজনে অসমীয়া মানুহৰ নিচিনাকৈ আলিংগন কৰিছে আৰু তেতিয়া আছাম টাইমছ অফ আছাম পেপাৰত ছপা হৈছে পিছত বাতৰি যে সেই দৃশ্যটো চাবলৈ যেন সৰগৰ ভগৱানেও বাট চাই আছে গোহাঁইপুৰুৱাই খং থকা হ'লে দুখ থকা হ'লে ক্ষোভ থকা হ'লে এই অধিৱেশনত গৈ তেনেধৰণৰ আচৰণ নকৰিলেহেঁতেন আৰু বেজবৰুৱাৰো যদি কিবা তেনেকুৱা মনত থাকিলেহেঁতেন তেওঁলোকৰ মতান্তৰ ক'ত আছিল মনান্তৰ ইমান দীঘলীয়া কিন্তু কেতিয়াও নহয় তেনেকুৱা ধৰণে নাভাবিলেহেঁতেন আৰু 1938 চনত যেতিয়া বেজবৰুৱা ঢুকাইছে তেতিয়া যিটো শোকবাৰ্তা গোহাঁইপুৰুৱাই লিখিছে যিখিনি দুখ তেওঁৰ ডায়েৰীত লিপিবদ্ধ কৰিছে সেইখিনি দেখা শুনাৰ পাছত আমাৰ কেতিয়াও ভাৱ নহয় যে তেওঁলোকৰ মাজত দীৰ্ঘকালীনভাৱে মনান্তৰ আছে সেই কথাবোৰ বাগধাৰা কিন্তু পিছৰ কালৰ লেখক সাহিত্যিকসকলে কোনোবা কোনোবা সৃষ্টি কৰি আমাক অলপ বিভ্ৰান্ত কৰি আছে যেন লাগে বেজবৰুৱাক গুৰুত্বপূৰ্ণ গোহাঁইপুৰা কম গুৰুত্বপূৰ্ণ এনেকৈ কৰি আছে যেন আমাৰ লাগে এই কথাখিনি মই বেছি প্ৰমাণ গোটাবলৈ চেষ্টা কৰি আছোঁ পৰৱৰ্তী সময়ত লিখিবলৈ চেষ্টা কৰিম কিন্তু অসম সাহিত্যৰ তেওঁ কিয় জন্ম দিছিলে ইমান কষ্ট পৰীক্ষা অসম সাহিত্যৰ দ্বিতীয় অধিৱেশন তেওঁলোকে জোৰ জবৰদস্তি গোৱালপাৰাত পাতিছিলে হেমচন্দ্ৰ গোস্বামী তাৰ সভাপতি হৈছে নিৰ্বাচিত হৈছে কিন্তু সেইখিনি আমাৰ হেমচন্দ্ৰ গোস্বামী বৰ অসমীয়া মানুহে বেয়া পায় কাৰণ তেওঁ অসমৰ কাৰণে ভাল কাম কৰিছে আমাৰ অসমত এতিয়ালৈকে ভাল কাম অসমৰ কাৰণে কৰা মানুহক তেওঁ মৃত্যুৰ পাছতে চিনি পায় মৃত্যুৰ সময়ত মৃত্যুৰ আগলৈকে জীয়াই থাকিবলৈ তেওঁলোকে চিনি নাপায় হেমচন্দ্ৰ গোস্বামীয়ে সেইকাৰণে চুটিও গভৰ্ণমেণ্ট মানে কেঞ্চেল কৰিব কাৰণে অসমীয়া মানুহে লিখিছিলে কাৰণ তেওঁ কাম কৰি ফুৰিছিলে কি অসমৰ শিলালিপিবিলাক উদ্ধাৰ কৰি ফুৰিছিলে অসমৰ সাঁচিপতীয়া পথে উদ্ধাৰ কৰি ফুৰিছিলে যিবিলাকক লৈ অসমত এতিয়া বুৰঞ্জীয়া ফুৰণবিলাকৰ জন্ম হৈছে তেওঁ সেইবিলাকত পৰামৰ্শ দিয়া গুৰুত্বপূৰ্ণ ব্যক্তি আছিলে আমাৰ গোহাঁইপুৰুৱা আৰু গৰ্দন এই হেমচন্দ্ৰ গোস্বামী আলমীকিটা কাটি পেলালে তেওঁ গুৱাহাটীত ঘৰত সন্ধিয়া ওলাই যাব ভপিয়াই পেলাই কোনোবা দুৰ্বৃত্তই কাটি পেলালে গতিকে তেওঁ সভাপতি হ'বলৈ নেপালে এই গোৱালপাৰাত হোৱা অধিৱেশনখন পদ্মৰ চলিহা বছৰ তেওঁ সভাপতি হ'বলগীয়া হ'ল তৎকালীনভাৱে তেওঁ দায়িত্ব সভাপতি হ'ব গোৱালপাৰ অধিৱেশন কিয় পাতিছে কাৰণ 14 চনত গোৱালপাৰ অসমীয়া ভাষা জাপি দিয়াৰ পাছত
তাত পাৰে পাৰে আন্দোলন হৈ আছে যে এইটো বৰ ভুল হৈছে আমিতো অসমীয়া ভাষা নাজানো অসমীয়া ভাষা আছিলে আমাৰ ভাষা নহয় গতিকে তেওঁলোকৰ ভাষা অসমীয়া হয় বুলি প্ৰমাণ কৰিবৰ কাৰণে এই তিনিজন যি গোহাঁইৰ পৰা গৰ্দন আৰু গোস্বামী তিনিজনে পাৰে পাৰে চেষ্টা কৰি আছে যে তাক আমি হেৰি কৰিব লাগে অসমীয়া ভাষাৰ প্ৰসাৰ কৰিব লাগে আনকি আনকি দুজন গোহাঁইৰ পৰা গোস্বামীয়ে তাৰ স্কুলৰ ল'ৰা ছোৱালীবিলাকক স্কলাৰশ্বিপ দি আৰম্ভ কৰিছিলে যদি কোনোবাই বিদ্যালয়ৰ অসমীয়া ভাষাটো মূল বিষয় আছিলে পঢ়ে কাৰণ অসমীয়া ভাষা মূল বিষয় পঢ়া ল'ৰা ছোৱালী বেছি হ'লেই তেতিয়া আমাৰ স্কুল চৰি ডাইৰেক্টৰ আছিলে ইংলিছত তেওঁ ৰিপৰ্ট দিব যে তাত অসমীয়া ভাষা বেছিকৈ পঢ়ে তেতিয়া অসমীয়া ভাষাটো আহিব লাগে আৰু এইটো 12 চনৰ নম্বৰ গৈছে আৰু 14 চনৰ ভাষাত অসমীয়া ভাষাটো চৰকাৰী ভাষা কৰি তোলা হৈছে ইংলিছৰ কামবোৰ তেওঁলোকে কিয় কৰি আছিলে তেতিয়া গতিকে গোহাঁইৰ পৰা লৈ পেলাই আমি যিবোৰ চৰ্চা কৰিছোঁ সেই কথাবোৰ আচলতে সঠিক ধৰণৰ বুলি ক'ব পৰা নাযায় মই আপোনালোকক গাই দিব খুজিছোঁ বাঁহী আলোচনী বেজবৰুৱা সম্পাদনত বাঁহী আলোচনীত প্ৰকাশ পোৱা এটা কবিতা অষ্টম বছৰ অষ্টম সংখ্যাত য'ত আপোনালোকে ৰাজভক্তি আছে নাই নিজে শুনিলে বুজি পাব বিতনীয়া ৰাজে দিছে মহাদান লোৱা হাত পাতি অসম সন্তান গতিকে বিতনীয়া ৰাজ মানে ইংৰাজৰ কথা কৈছে ব্ৰিটেইনৰ মানুহবোৰ বিতনীয়া ৰাজে দিছে মহাদান লোৱা হাত পাতি অসম সন্তান গতিকে সেইটো কেনেবাকৈ যদি উঠাব নালাগে তেতিয়াহ'লে এতিয়া এই ডাঙৰ ডাঙৰ আখৰে পত্ৰ লিখাই থাকে গাড়ীত ওলোৱা কাৰণে আমি গমেই নাপাওঁ বেণুধৰ ৰাজখোৱাই তেওঁৰ এন একাউণ্ট অফ আছামত লিখিছে ইংৰাজৰ শাসনত ৰাম ৰাজ গতিকে মানুহে ইংৰাজৰ ৰাজভক্তি কৰা বুলি পেলায় কিন্তু সেই সময়ত আচলতে আটাইবোৰ মানুহেই ইংৰাজৰ প্ৰতি সন্মান আৰু পদভাৱ ৰাখিছে আৰু এটা আমি গোহাঁইপুৰৰ ক্ষেত্ৰত অৱমাননা দেখিবলৈ পাওঁ সেইটো হ'ল তেওঁ বাৰে বাৰে উপাধি বৰ্তি কৰা গোহাঁইপুৰৰ প্ৰথম উপাধি আছিলে গগৈ প্ৰথম কিতাপবিলাকত তেওঁ উপাধি গগৈ পিছত তেওঁ লিখিবলৈ ল'লে বৰুৱা পিছত তেওঁ লিখিবলৈ ল'লে গোহাঁইপুৰ গোহাঁইপুৰৰ উপাধিটো আপুনি গোহাঁইপুৰৰ লিখা কৰা কোনো লিখা নাই তেওঁ খালুৰলৈ পৰা গোহাঁই পৰিয়ালৰ মানুহ বুলি গম পাইছে কিছু দেৰিকৈ ঊনবিংশ শতিকাত নহয় কুৰি শতিকাত তাৰপিছতে তেওঁ উপাধিটোত গোহাঁই শব্দটো লগাই দিলে যিহেতু তেওঁ গোহাঁই পৰিয়ালৰ মানুহ আৰু আপোনালোকে জানে যে ব্ৰিটিছৰ শাসনৰ সময়ত যিসকল আহোম ৰাজবংশৰ মানুহ যাক ব্ৰিটিছে সদায় মানে সন্দেহৰ চকুৰে চাইছিলে তেওঁলোকে কেনেকৈ উপাধি অৱলম্বন কৰি যুদ্ধত পলাই থাকিবলগীয়া হৈছিল গতিকে সেই মানুহখিনি উপাধি অৱলম্বন কৰাটো বৰ বেছি অজয় কথা এটা নহয় সেই কথাটোত তেওঁ বহুত তুষ্টত আছিল আনকি বহুত সমালোচকে এইবুলিও কয় যে লক্ষ্মীনাথ বেজবৰুৱা ভূপেন্দ্ৰ বৰুৱা লিখিছিলে গোহাঁই বৰুৱাকে ধৰি পেলাই যি ভূপেন্দ্ৰীৰ উপাধি নাছিলে বৰুৱা উপাধি লৈ পেলাই তেওঁ নিজকে ডাঙৰ মানুহ বুলি ক'বলৈ চেষ্টা কৰে তেনেকুৱা ধৰণে বিচাৰ বিশ্লেষণ কৰিছে বেজবৰুৱাই নিজে কোৱা নাই বেলেগে কৰা বিশ্লেষণৰ কাম কৰিছে গতিকে সেইটো তেওঁ লোৱা এটা আশা কৰা আৰু এটা এটা তেওঁৰ পৰা তাচিত হ'ল যে তেওঁ এইবোৰ লিখে তেওঁ লিখিছে এখন তেওঁ জীৱনী সংগ্ৰহ বুলি কিতাপ সম্পাদনা কৰিছে তাত তেওঁ লিখিছে অসমীয়া সাহিত্যিক পেঞ্চনাৰ উষা আৰু বন্তিৰ সম্পাদক অসমীয়া ভাষা উন্নতি সাধনী সভাৰ ভূতপূৰ্ব সম্পাদক কলিকতা বিশ্ববিদ্যালয়ৰ পৰীক্ষক আহোম সভাবিলাকৰ জেনেৰেল ছেক্ৰেটৰী আছাম লেজিছলেটিভ এছেম্বলি কাউন্সিলৰ আহোম প্ৰতিনিধি মেম্বৰ অনাৰেবল শ্ৰীযুত পদ্মনাথ গোহাঁইপুৰা সংগৃহীত সম্পাদিতৰ প্ৰকাশ এতিয়া মানুহজনে নিজৰ নামটো ক'বৰ কাৰণে ইমান দীঘলীয়া মানে নিজৰ মানে বিষয়ে কথালে মানে নাম জপ ক'লে গতিকে যিকোনো মানুহৰে আজিৰ তাৰিখত চালে খঙুটি আহিব যে নিজৰ লোকে ইমান কথা কৈ দিব য'ত আমাৰ আত্মলগিমা কথাটোৱে মূল আছিলে অসমীয়া সংস্কৃতিত নাম ভগাৰ দৰে কথাবোৰ য'ত আত্মনিবেদন আত্মলগিমা য'ত নিজৰ নামেই ক'ব নোখোজে মানুহে আমি বুলি কয় তাত আৰু ইমান কথা নিজৰ লোকে লিখিলে মানুহে কিয় ভাল গতিকে তাৰ কিন্তু নেপথ্যত বিচাৰ বিশ্লেষণবিলাকে কথা গম পোৱা যায় যে এই কিতাপবোৰ আছিলে পাঠ্যপুথি আৰু পাঠ্যপুথি এখন বিদ্যালয়ৰ শিক্ষক আৰু ছাত্ৰ ছাত্ৰীৰ কাৰণে গ্ৰহণযোগ্য কৰি তুলিবৰ কাৰণে বাৰে বাৰে ক'বলগীয়া হৈছিলে লেখকজন আচলতে সন্মানী লেখকজনে বহুত কথা জানে লেখকজনে বহুত কাম কৰে এই কথাবোৰ বাৰে বাৰে ক'বলগীয়া হৈছিলে আপুনি এতিয়াও দেখিব যে পাঠ্যপুথি যি মানুহে লিখে তেওঁলোকৰ ডেজিগনেশ্যন তেওঁলোকৰ বিভিন্ন কামৰ বিষয়ে টোকা দিবলৈ বাধ্য হয় যাতে মানুহজন গুৰুত্বপূৰ্ণ বুলি গম পায় এই কথাটো কিন্তু কোনো লিখিলে যোৱা নাই কিন্তু মই দেখিছোঁ যে আন কিতাপলৈ এইটো নাই তেওঁ আন যিবোৰ কিতাপ সাধাৰণ পঢ়ৰ কাৰণে লিখিলে তেওঁ পঢ়া নাই কিন্তু পাঠ্যপুথিবিলাকত এই বস্তুটো যে পাঠ্যপুথিত থকাৰ কাৰণটো পত্ৰ সেইটো হ'ব আৰু যিটো কিন্তু স্বাধীনতাৰ পাছত বাগধাৰাটো বনাওঁতে কৰা হ'ল যে গোহাঁইপুৰা নিজৰ বিষয়ে অত্যন্ত জন মনোৰম কথা আহিছে গতিকে এইটো তেওঁ জহৰৰ বিষয়ে কোৱা হ'ল কিন্তু আচল কথাখিনি হয়তো বিচাৰ প্ৰচাৰ কৰিলে মই যিটো এতিয়া ইংগিত দিছোঁ সেইটো ওলাবগৈ পাৰে মই চেষ্টা কৰিছোঁ যাতে সেইটো একমত লৈ পেলাই উলিয়াবগৈ পাৰোঁ আৰু দুটামান কথা কোৱা মই সেই কৰিব খুজিছোঁ ছাৰ সেই কৰিব খুজিছোঁ এইটো হ'ল যে মই প্ৰথমেই কৈছিলোঁ যে গোহাঁইপুৰুৱা সম্পৰ্কীয় সমলবোৰ আমাৰ হাতত নাই তেওঁৰ ৰচনাবলীখন অসম্পূৰ্ণ আৰু তেওঁৰ যিবোৰ কিতাপ পত্ৰ প্ৰকাশ কৰা হ'ল সেইবিলাকতো ক'ৰবাত খণ্ডিত কিছুমান আমি ৰূপ দেখিবলৈ পাওঁ মই দুটামান উদাহৰণ দিওঁ তেওঁ যিখন আসামৰ বুৰঞ্জী তেওঁ লিখা সেই বুৰঞ্জীখনৰ পাতনি লিখিছিলে পি আৰ ডি গৰ্দন মই কৈছোঁ গৰ্দন আমাৰ কাৰণে বৰ গুৰুত্বপূৰ্ণ ব্যক্তি মই বৰ বেছিকৈ ইয়াত নকওঁ গৰ্দন সম্পৰ্কে মই এটা প্ৰজেক্ট কৰি আছোঁ এবছৰত এখন কিতাপ ওলাব গৰ্দনৰ গোটেই কামবিলাকৰ বিষয়ে এই গৰ্দনে লিখা পাতনিখন প্ৰথম প্ৰসংগে কিয় বা গুচাই দিলে
কারণ গৰ্ডনে তাত ইমান সুন্দৰকৈ প্ৰসংগটো লিখিছিলে যে এই ব্যক্তিজন যি ইমান অধ্যয়ন কৰে ইমান গভীৰভাৱে তেওঁ বিষয় এটা চাব জানে অসমৰ বুৰঞ্জী তেওঁ জলজল পদ্ধতিকে বুজি পায় এই মানুহজনে লিখা বুৰঞ্জীখন যথেষ্ট গুৰুত্বপূৰ্ণ অৰ্থাৎ পাণিনাৰায়ণ গগৈয়ে লিখা এটা টুকুৰা আছে তেওঁ লিখিছিলে যে আমি গোহাঁই বৰুৱা আৰু মই বৰ কষ্ট কৰি অসমৰ এখন বুৰঞ্জী লিখাৰ চেষ্টা কৰিছিলোঁ আৰু এই বুৰঞ্জীখন মই লিখা নহ'ল কিন্তু গোহাঁই বৰুৱাই লিখি উলিয়ালে সময় মই গোটাই দিছিলোঁ সেই দুয়োটা টুকুৰা এতিয়া যিখন অসম বুৰঞ্জী প্ৰকাশ হৈ আছে গোহাঁই বৰুৱাৰ নামত তাত নাই আমি অসমীয়া জাতিটো ঐতিহ্যৰ প্ৰতি ইমান বেছি অৱহেলা দেখুৱাই থকা মানুহ যে আমি সেই বস্তুটো নাই বুলিও আজিলৈকে কোৱা আৰু যিবিলাক গুচাই দিয়ে তেওঁলোকৰ আৰু মই কিয় গুচাই দিলে নাজানো তাৰপিছতে আৰু এটা কথা প্ৰসংগৰে মই কৈ থওঁ আমাৰ অসমৰ যিখন হেমকোষ হেমকোষখন সম্পাদনা কৰি উলিয়া মানুহজন হ'ল গৰ্ডন আৰু হেমচন্দ্ৰ গোস্বামী গোস্বামী গৰ্ডনৰ কথা প্ৰসংগত এনেই কৈ থাকোঁ মাজে মাজে কাৰণ তেওঁলোকক বাদ দি গোহাঁই বৰুৱা আলোচনা কৰিব নোৱাৰি এই হেমকোষখন অসম ছেক্ৰেটেৰিয়েট প্ৰেছত এই 1897 চনৰ ভূমিকম্পটোত হেৰাই যোৱাৰ পাছত গেইটে খান্দি মেলি উলিয়াই দি থৈ গ'ল গোস্বামী আৰু গৰ্ডনক তেওঁলোকে 1900 চনত এখন চফা কৰি উলিয়ালে সেইখনত ওপৰত লিখা আছে এডিটেড বাই পি আৰ টি গৰ্ডন মেজৰ পি আৰ টি গৰ্ডন এণ্ড হেমচন্দ্ৰ গোস্বামী আৰু তাৰ পাতনিখন লিখিছিলে পি আৰ টি গৰ্ডনে আপোনালোকে হেমকোষৰ এতিয়া এডিশ্যনটো চাব তাত গৰ্ডন গোস্বামী একো অস্তিত্বই গৰ্ডন গোস্বামী পাতনিটো নাই একো অস্তিত্বই নাই অথচ সেই পাতনিখন থকা হ'লে আমি হেমকোষখনৰ যিটো সন্মান সেইটো বেছিকৈ দিবলৈ পাৰিলোহেঁতেন সন্মান বাঢ়ি থাকিলেহেঁতেন কিন্তু ঐতিহ্যৰ প্ৰতি অৱহেলা থকা জাতি হিচাপে আমি সেই বস্তুটো বাদ দিওঁ মোৰ প্ৰসংগৰে এৰিব আৰু কি ঘটিছে আপোনালোকে চাব এইখন কিতাপৰ কথা কৈ মই শিকিবলৈ চেষ্টা কৰিম এইখনৰ জীৱনী সংগ্ৰহ নামৰ এখন কিতাপ এই কিতাপখন অসম প্ৰকাশন পৰিষদে প্ৰকাশ কৰিছে প্ৰকাশন পৰিষদৰ যিসকল ব্যক্তি বৰ্তমান জড়িত তেওঁলোক এইবিলাক বিষয়ৰ লগত সম্পৰ্কিত নহয় গতিকে তেওঁলোকেও কথাবোৰ শুনিলে ঘূৰাই ল'ব পাৰিলে আমাৰ ভাল হ'ব সেইটো কমত আগতে ভুলটো হৈ গ'ল সদায় হৈ থাকিব নালাগে কাৰণে কথাবোৰ ক'ব খুজিছোঁ যে জীৱনী সংগ্ৰহ নামৰ যিখন কিতাপ 1915 চনত উলিয়াইছিলে প্ৰকাশ কৰি প্ৰজনন গোহাঁই বৰুৱাই এইখন আছিলে অসমৰ প্ৰথমখন জীৱনী একত্ৰ সংগ্ৰহ তাৰ আগলৈকে অসমত কোনেও জীৱনী একত্ৰ সংগ্ৰহ প্ৰকাশ কৰা নাছিলে ফলত অসমীয়া ছাত্ৰ ছাত্ৰীসকলে বিদ্যালয়ত কেতিয়াও ভাল ব্যক্তিৰ জীৱনী পঢ়িবলৈ পোৱা নাছিলে গোহাঁই বৰুৱাই সেইটো কথা লক্ষ্য ৰাখি এই কটন কলেজৰ শেহতীয়া আলোচনীৰ পৰা বহুতো জীৱনী লৈছে উষাৰ পৰা বহুতো জীৱনী লৈছে লৈ পেলাই এখন তেওঁ জীৱনী সংগ্ৰহ প্ৰকাশ কৰি পেলাই উলিয়ালে এই কিতাপখন 1915 চনত ওলাইছে আৰু কিতাপখন উচৰ্গা কৰা হৈছে তেতিয়াৰ কমিশ্যনাৰ আৰ্চডেল আৰ্লৰ নাম আৰ্চডেল আৰ্ল তেওঁৰ লগতো গোহাঁই বৰুৱাৰ খুব সম্পৰ্ক ভাল আছে আৰু মই তেওঁ ডায়েৰীখনো বিচাৰি পালোঁ 1915 চনত তাত বাৰে বাৰে এই কিতাপখন উলিওৱাৰ প্ৰসংগটো আছে কিন্তু অসম প্ৰকাশন কৰিবলৈ 1969 চনত এই কিতাপখনৰ নতুন সংস্কৰণ প্ৰকাশ কৰি উলিয়ালে এই কিতাপখনৰ দ্বিতীয় সংস্কৰণ গোহাঁই বৰুৱাই নিজে উলিয়াইছিলে 1938 চনত 1939 চনত এই সংস্কৰণটো মোৰ লগত আছে এতিয়া 1969 চনত উলিওৱা প্ৰকাশন কৰিবলৈ উলিওৱা যে সংস্কৰণ সেই সংস্কৰণটোত তেওঁলোকে এই জীৱনীখনত থকা বেছিভাগ ব্যক্তিকে বাদ দিয়ে বাদ দিয়াৰ কোনো কাৰণ তাত উল্লেখ নাই কিয় নাই সেইটো সেই সময়ৰ সচিবীভাৱে ক'ব পাৰিলে সেই সময়ৰ সচিবীবিলাক জীৱিত হৈ থকা নাই নথকা মানুহবিলাকৰ নামবোৰ আপোনালোকে চাব ঈশ্বৰচন্দ্ৰ বিদ্যাসাগৰ কাটি দিয়া হ'ল গোপালচন্দ্ৰ গোখলে কাটি দিয়া হ'ল ছাৰ হেনৰী কটন কাটি দিয়া হ'ল জয়মতী কোঁৱৰীৰ বিষয়ে লিখা প্ৰথমটো প্ৰবন্ধ সেইটো ৰত্নাচন্দ্ৰ মহন্ত এইটো কাটি দিয়া গতিকে কেনে কথা হ'ল নাজানো জেনেৰেল বুথ যেতিয়া অসমৰ স্কুল স্কুলবোৰৰ ইঞ্চপেক্টৰ আছিলে মাজতে ডাইৰেক্টৰ আছিলে তেওঁ কাটি দিয়া হ'ল ডাক্টৰ আৰুং শ্বাহ অসমৰ প্ৰথমগৰাকী মেডিকেল কলেজলৈ যোৱা ব্যক্তি যাৰ জীৱনী জনাটো খুব প্ৰয়োজন তেওঁক কাটি দিয়া হ'ল ডব্লিউ টি ষ্টেট কাটি দিয়া হ'ল পূৰ্ণানন্দ বুঢ়াগোহাঁই কাটি দিয়া হ'ল সৰ্বেশ্বৰ বৰুৱাই লিখিছিলে পূৰ্ণানন্দ বুঢ়াগোহাঁইৰ বিষয়ে সৰ্বেশ্বৰ বৰুৱা বুৰঞ্জীবিদ অসম সাহিত্যৰ পৰা বুৰঞ্জীবিদ বিষয়ৰ সভাপতি তেওঁ আছিলে লখিমপুৰৰ পূৰ্ণানন্দ বৰুৱা কাটি দিয়া হ'ল বংকিমচন্দ্ৰ চট্টোপাধ্যায় কাটি দিয়া হ'ল মহাৰাণী ভিক্টৰিয়া কাটি দিয়া হ'ল মহাৰাজ নৃপেন্দ্ৰ নাৰায়ণ নাই মুনচি মচিউদ্দোল্লা নাই লাচিত বৰফুকন নাই আপোনাৰ ভক্ত এডৱাৰ্ড নাই স্বৰ্গদেউ গদাধৰ সিংহ নাই গতিকে এই আহোম যুগৰ কেইবাগৰাকী গুৰুত্বপূৰ্ণ ব্যক্তি ব্ৰিটিছ যুগৰ কেইবাগৰাকী গুৰুত্বপূৰ্ণ ব্যক্তি কিয় কাটি দিয়া হ'ল সেই কথাটোৰ কোনো যুক্তিযুক্ততা নাই আৰু দ্বিতীয়তে গোহাঁই বৰুৱাই 1915 চনত এই কিতাপখন উলিয়ালে কলিকতাৰ হাম্য প্ৰেছত কলিকতাৰ হাম্য প্ৰেছত ছপা কৰিছিলে তাত তেতিয়াই তেওঁ কৰিছিলে কি এনেকৈ ছবি দিছিল প্ৰত্যেকগৰাকী ব্যক্তিয়ে এখন ছবি দিছিলে জয়মতী কোঁৱৰীৰ ছবি দিছিলে সেইখন আঁকিছিলে ইণ্ডাছৰ প্ৰথমো এইখন লাচিত বৰফুকনৰ ছবি সেইখন আঁকিছিলে ইণ্ডাছৰ প্ৰথমো লাচিত বৰফুকনৰ প্ৰথম ছবি এইখন জয়মতী কোঁৱৰীৰ প্ৰথম ছবি ইয়াতে আছে তেওঁলোকৰ ছবি এটা ধাৰণা কৰি পেলাই আঁকিছে এইখন লাচিত বৰফুকনৰ প্ৰথম ছবি আঁকিছে ইণ্ডাছৰ প্ৰথমো কটন কলেজৰ ছাত্ৰ আছিলে তেওঁ পিছত তেওঁ নাট্য কৰে এতিয়া খুব নাট্য নাটক তেওঁ বাজে এই ছবিবোৰ নোহোৱা কৰি দিয়া আমাৰ কিতাপবিলাক পিছৰ সংস্কৰণ যেতিয়া ওলায় তাত আৰু বেছি বস্তু সংকলিত হ'ব লাগে ঐতিহ্যটো ভেটি আমি আকৌ ঐতিহ্যত সম্পূৰ্ণ ভৰিৰে মহাৰি খান্দি নোহোৱা কৰি পেলাই আমি কিবা বেলেগ এটা বস্তুহে কিতাপ হিচাপে উলিয়াবলৈ আৰম্ভ কৰিলোঁ ডাঙৰ কথাটো হ'ল তাত বহুত নতুন জীৱনী ভৰাই দিয়া এই গোহাঁই বৰুৱাৰ যিখন জীৱনী সংগ্ৰহ 1969 চনত উলিয়াই প্ৰকাশন কৰি কৰে তাত আনকি গোহাঁই বৰুৱাৰ জীৱনী এখনো ভৰাই দিয়া এতিয়া কেনেকুৱা লাগিলে মানুহবিলাকক দেখি যে গোহাঁই বৰুৱা ইমান বেছি আত্মজয়ী মানুহ
নিজে সম্পাদনা কৰা কেতিয়াবা নিজৰো জীৱনী এখন চফা কৰি থৈছে তাত কিন্তু একো লিখা নাই এইবোৰ জীৱনী যে ভিতৰত আমি ভৰাই দিছোঁ এইবোৰ একো লিখা নাই কোনো পাতনি লিখা নাই কোনো ধৰণৰ তাৰ দীঘলীয়া কথা নাই কোনবোৰ কাটিলে কোনবোৰ মানে নোহোৱা কৰি সেইটো নাই ভুল তথ্যটা আৰু আছে যে এই কিতাপখন 1925 চনত ওলাইছে বুলি পেলাই আছে মানে গোহাঁইপুৰৰ এই কামটো 10 বছৰ পিছুৱাই দিয়া তাৰপৰা এটা আমাৰ অসমৰ কিতাপ প্ৰকাশনৰ ডাঙৰ প্ৰতিষ্ঠানৰ যোগে যোগেদি এটা কথা কোৱা হ'ল যে এই কিতাপখন 10 বছৰ পিছত ওলাইছে তেওঁৰ কৃতিত্বহে 10 বছৰ পিছুৱাই দিয়া কিন্তু এই কিতাপখন 10 বছৰ পিছুৱাই দিয়াৰ লগে লগে হ'ল কি গোহাঁইপুৰৰ আগতে বেলেগে জীৱনী কিতাপ উলিয়াই দিলে তাৰপিছত আৰু জীৱনী কিতাপ ওলাইছে তিনিটাত লিখা আছে আপোনালোকে খ্ৰীষ্টাব্দৰ লগত আপত্য যোগ কৰিলে ভকাব্দৰ আপত্য যোগ কৰিলে খ্ৰীষ্টাব্দ হয় এই 1837 চন এইটো যদি কোনোবাই চপা হ'ল বুলি ভাবে তেতিয়া মই গোহাঁইপুৰৰ ডায়েৰী দেখাব পাৰোঁ যিটো ডায়েৰীত তেওঁ বাৰে বাৰে লিখিছে যে আৰ্চেল আৰ্টৰ পৰা ডেডিকেশ্যন যিটো যিটো পৃষ্ঠা সেইটো আহি পালে তেওঁ আৰ্চেল আৰ্টে চাই দিব লাগিব নহ'লে এখন নাম চপা কৰিব নোৱাৰে এখন আৰ্চেল আৰ্টৰ ছবি চপা কৰিছিলে গোহাঁইপুৰৰ আৰু এইটো আৰ্চেল আৰ্টৰ বিষয়ে লিখা মোক যিটো আৰ্চেল আৰ্টে এপ্ৰ'ভ কৰি পঠাইছিলে বাৰে বাৰে তেওঁ 1915 চনৰ ডায়েৰীখন লিখি থৈ দিয়া আছে গতিকে গোহাঁইপুৰত উপস্থাপন কৰা হৈছে খণ্ডিতৰ ৰূপত উপস্থাপন কৰা হৈছে ভুল ৰূপত উপস্থাপন কৰা হৈছে নতুন বাগধাৰা কিছুমান সৃষ্টি কৰি তেওঁ আছিলে কাজিয়া কৰা এজন মানুহ বেজবৰুৱাৰ লগত অনবৰত তেওঁ সংঘাত আছিলে এই ধৰণৰ কথা কোৱা হৈছে তেওঁ আছিলে আহোম সাম্প্ৰদায়িক চেতনাৰ মানুহ তেওঁ আছিলে ৰাজভক্তি থকা মানুহ এই গোটেইকেইটা কথাৰ কিন্তু বাস্তৱ ভেটি খুব বেছি নহয় গোটেইকেইটা কথাৰ পুনৰ বিশ্লেষণ কৰাৰ প্ৰয়োজন আছে আৰু এনেকুৱা আলোচনাসমূহে আমাক এই বাগধাৰাবিলাকক বিশ্লেষণ কৰাৰ এটা সুযোগ দিয়ে আৰু এটা সঠিক বাগধাৰাৰ ফালে যোৱাত আমাৰ কিছুমান বাট কাটি দিয়ে গতিকে আজি তাই সংস্কৃতি অধ্যয়ন আৰু গৱেষণা প্ৰতিষ্ঠানে যি বক্তৃতাৰ আয়োজন কৰি এইখিনি কথা কোৱাৰ মোক সুযোগ দিলে আৰু আপোনালোক বুজি সমাজে ইমান আগ্ৰহেৰে আৰু ইমান নিস্তব্ধৰে কথাখিনি শুনিলে সেইটো মোৰ কাৰণে ডাঙৰ এটা সন্মান ভাবোঁ যে আমাৰ সকলোৰে সংগীতৰ প্ৰচেষ্টা অসমৰ ঊনবিংশ শতিকাৰ বিংশ শতিকাৰ প্ৰথম পৰ্যায়ৰ ইতিহাসৰ গুৰুত্বপূৰ্ণ কিছুমান বাগধাৰা পুনৰ বিশ্লেষণ কৰাৰ সুবিধা সৃষ্টি হ'ব আৰু সঠিক বাটত যোৱাৰ আমি কিছুমান সুবিধা লাভ কৰোঁ ধন্যবাদ গৱেষণা কৰিছে পৃথিৱী তেওঁ কথাখিনি কৰে সঠিক কথা নাছে গতিকে মই সকলোকে আৰু এবাৰ তেখেতক হাত চাপৰি মিলাই